আজি তোমালোকলৈ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টো হ'বলৈ গৈ আছে মেথামেটিক্সৰ ওপৰত গোটেই অসমৰ ষ্টাৰ টেষ্ট পেপাৰছৰ পৰা আজি মই তোমালোকক অল ডিষ্ট্ৰিকৰ নহ'লেও ফাইভ হাণ্ড্ৰেড এম চি কিউ ছ'লভ কৰি দেখুৱাই দিম ঠিক আছে আৰু এটা কথা ফাইভ হাণ্ড্ৰেডছৰ ওপৰতে হয় নেকি এইটো মই নাজানো নহ'লেও মানে গোটেইকেইটা ডিষ্ট্ৰিকত আজি আলোচনা আলোচনা কৰিব নোৱাৰোঁ মানে সন্মুখত চাই যোৱা কিমান এটা ডিষ্ট্ৰিক্ট মানে প্ৰায়কেইটা দিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু যিকেইটা বাকী থাকে তাৰপিছলৈ লাগিলে ভিডিঅ' এটা দিম তথাপিও মানে ঘণ্টাৰ ওপৰত হ'বই ডেৰ ঘণ্টাই হৈ যায় নেকি তোমালোকে মন হ'ব মানে মন পুতিছোঁ আৰু এটা কথা কি জানা এই ভিডিঅ'টোত মই এক্সপ্লেইন নকৰোঁ মানে বুজাই নিদিওঁ জাষ্ট এমজিকিউটেড ৰাইট চাইণ্ড দি দি যাম আৰু তোমালোকে চাই যোৱা আৰু এটা কথা এনেকুৱা কুৱেশ্যন কিতাপৰ বাহিৰৰ পৰা নাহে ন ভিতৰৰ পৰা আহিব আৰু আহিলে তোমালোকে জাষ্ট চাই যোৱা তোমালোকৰ স্ক্ৰীণশ্বটৰ নিচিনা কাম কৰিব চকু ঠিক আছে পৰীক্ষাত বা এক্সাম হলত বঢ়াৰ লগে লগে এক্সাম হলত একজাম হলত বঢ়াৰ লগে লগে সেই কুৱেশ্যন অহাৰ লগে লগে তোমালোকে মোৰ চেলি হ'ল আৰু আজিকালি চোৱা আজিকালি নহয় এইবাৰ একজামত মানে অঁ অম এছ চিট দিছে বুজি পাইছোঁ অ' এম এছ চিটো মানে গ'টো বন্ধ কৰিলে হ'ল যোনটো শুদ্ধটো মাৰি দিলেই হৈ গ'ল ঠিক আছে এইটো জানাই তেনেহ'লে ব'লা বেছি কথা নাপাতি লেকচাৰ নামাৰি মইতো এক্সোৱেলি লেকচাৰ হোৱাই নাই ন লেকচাৰ নামাৰি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' প্ৰথম ডিষ্ট্ৰিক্টটো হৈছে দেখা কিমান ডিষ্ট্ৰিক্ট আছে অঁ অঁ দেখা দেখা কিমান ডিষ্ট্ৰিক্ট ঠিক আছে ঠিক আছে আৰু আছে ঠিক আছে ব'লা মেথামেটিক্সৰ ওপৰত হয় ঠিক আছে প্ৰথম ডিষ্ট্ৰিক্টটো কি আছে যে দা কামৰপ মেথ্ৰ ঠিক আছে চোৱা আৰু এটা কথা ছয় গতিকে এতিয়া ৰাইচিন দিয়ে আছে মই তোমালোকে জাষ্ট পঢ়ি পেলাই এটা কথা কি মানে মই পঢ়াৰ কাৰণটো কি তোমালোকে শুনিলে মানে দেখাৰ লগে লগে ব্ৰেইনটোতো বহি যাবগৈ বুজি পাইছা মোৰ গোচৰতে একদম বহি যাব মন পুতি চাব লাগিব হা একদম ভিডিঅ' চোৱাৰ সময়ত ন তোমালোকে কমেণ্ট চমেণ্ট শেহত দিবা বুজি পাইছা লগালগ কমেণ্টত নাযাবা হা তোমালোকে শেহত যদি ভাল লাগে বেয়া লাগে দিছিলে মানে তোমালোকে যি মন যায় তোমালোকে সেইটোৱে কৰি দিবা ঠিক আছে মই সেইটো মই তোমালোকক নকওঁ কাৰণ তোমালোকে চাই আছা তোমালোকে মোক ভালো পাব পাৰা বেয়াই পাব পাৰা মোৰ কথা এচাল কেনেকুৱা তোমালোকে সেইটো ক'ব পাৰা ঠিক আছে আৰু এটা কথা কিজানা মই যিকেইটা ডিষ্ট্ৰিক কৈ আছোঁ কোন কেইজন কোনকেইজন মানে কোন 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 ডিষ্ট্ৰিক্টৰ হয় অলপ প্লেজেণ্ট দি দিবাচোন যে মি ফ্ৰম অল ৰেডি কামৰূপ মেট ৰমি ফ্ৰম অল ৰেডি ন অ ফ্ৰম অলৰেডিনাথ মি ফ্ৰম অল ৰেডি তেজপুৰ শোণিতপুৰ ঠিক আছে তেনেহ'লে বোলে প্ৰথম কুৱেশ্যন ঠিক আছে তলৰ কোনটো পৰিময় শিকে তলৰ ছয় এটা দুটা তিনিটা এইটো চি নাম্বাৰটো পৰিময় শিকা ঠিক আছে ৰুট টু বাই ৰুট এইট ঠিক আছে এতিয়া এইটো তোক মানে আৰু এটা অপশ্যনত দিব পাৰে ৰুট টু বাই মানে ডাইৰেক্ট কি কৰিব পাৰে এইটো বাইংক ভেটি এনেকুৱাই দিব পাৰে যে ৰুট টু বাই টু ৰোডটো ঠিক আছে মানে ওৱান বাই ৰুট টু হ'ব পাৰে ঠিক আছে যিয়ে হওক এতিয়া বোলা তাৰপিছত কুৱেশ্যনটো কি আছে এইটিন স্কোৱাৰ আৰু নাইণ্টিন স্কোৱাৰ মাজত থকা স্বাভাৱিক সংখ্যাৰ সংখ্যাৰ সংখ্যা হ'ল থাৰ্টি ছিক্স এক মিনিট এক মিনিট মই যেন তোমালোকক কালি এটা ভিডিঅ' দিছিলোঁ তাত মানে এড টু জেড মেটছৰ অল চাবজেক্ট ৱৰ্ল্ড লেচনৰ চেপ্টাৰ ৱাইজ মই এম চি কোৰ এটা ভিডিঅ' দিছিলোঁ পি ডি এফ আছিলে সেইটো ঠিক আছে যদি লাগে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবা যে পি ডি এফটো লাগে চ' তাত ছ' এই যিটো মই কালি পাইছিলোঁ ঠিক আছে মানে এই ইয়াত প্ৰায়কেইটা ৰিলেটেড আছে চাবা হাঁ আৰু এইকেইটা মানে ৰিলেটেড থাককেইটা আৰু গোটেইকেইটা ডিষ্ট্ৰিকৰ কোনটো বেছি মিল আছে সেইটো মানে বহুত ইম্পৰ্টেণ্ট হয় মই তোমালোকে এম চি কু দেখুৱাইছোঁ ন' যিকেইটা উঠাই দেখুৱাইছে সেইকেইটা এম চি কু ম'ষ্ট মানে ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট হয় ঠিক আছে ব'লা আগবাঢ়ো মানে সেইটো ভিডিঅ' চালে চাবা সেইটোতো এইটো ৰিলেটেড আছে ঠিক আছে তাৰপিছৰ কুৱেশ্যনটো কৈছে যে থ্ৰী জিৰ' ছিক্স আৰু ছিক্স ফাইভ ছেভেনৰ লোহা গু টু টু থ্ৰী থ্ৰী এইট হ'লে থ্ৰী জিৰ' ছিক্স আৰু ছিক্স ফাইভ ছেভেনৰ গোহাও দেখি আছা এইটো এক্সোৱেলি কুৱেশ্যন লম্বা কুৱেশ্যন হয় বাস্তৱেংগিত চ' সেইটোৰ শুদ্ধ উত্তৰটো হ'ব ন মানে বি অপশ্যন বি এক্স স্কুৱাৰ মাইনাছ নাইনৰ শূন্যকেইটাৰ পূৰণফল হ'ব এ অপচন এ মাইনাছ নাইন পিছৰ কুৱেশ্যনটো কে আছে যে তলৰ কোনটো বহু পথ তলৰ কোনটো বহু বহু পথ বহু পথ বুজিয়ে পাইছে দুই তিনিটা ভাগত থাকে ওৱান বাই ওৱান বাই এইবিলাক আজে বাজে নহ'ব চ' এক্স স্কোৱাৰ মাইনাছ ফাইভ এক্স প্লাছ ফ'ৰ ডি টু শুদ্ধ উত্তৰ কি ছটা ভাৱে কেছ ছয় নম্বৰত কৈছে যে কি স্বত্ত সাপেক্ষে এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি তাত বহু পদৰ এটা শূন্য আনটো প্ৰতিক্ৰম হ'ব শুদ্ধ উত্তৰটো হ'ব চি এজোকেল চি সাধাৰণ অন্তৰত কি হ'ব যদি এটা প্ৰগতিৰ এণ্টম পদ ইজোকেল টু এন থ্ৰাইজ এন প্লাছ ছেভেন শুদ্ধ টু বি থ্ৰী হ'ব টেনছ স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ ইজোকেলটো কি হ'ব মাইনাছ ওৱান এইটো তোমালে সুতকেইটা এটা কথা কি জানা ট্ৰাই কৰি মেট্ৰিক সূত্ৰকেইটা গোটেইকেইটা চাই ল'বা এইট পইণ্ট ওৱান এইট পইণ্ট টু এইট পুৱে থ্ৰী এইট পইণ্ট ফ'ৰ গোটেইকেইটাৰ মানে কি আছে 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 সূত্ৰ আছে ফৰ্মুল আছে ফৰ্মুল আছে ফৰ্মুলকেইটা চালে তোমালোকৰ মানে ফৰ্মুলা ফাই এটা দুটাটো আহিবই এম চি কিউ ঠিক আছে তাৰপিছত কুৱেশ্যন কৰিছে ক্ৰিকেটৰ ভিতৰত যে পি কমা কিউ আৰু মাইনাছ কিউ কমা মাইনাছ কিউ বিন্দুৰ মাজৰ দূৰত্ব কিয় হোগা কি হ'ব যে সুদ্ধোত্তৰ চোৱা দি নম্বৰত কি দিছে কুৱেশ্যনটো চাইছেনে নাই দেখিছে সুদ্ধোত্তৰটো হ'ব এ বি চি ডি কি আছে চোৱা ডিত আছে টু ৰোট অ'ভাৰ কিউ স্কোৱাৰ প্লাছ কিউ স্কোৱাৰ তাৰপিছত কুৱেশ্যন যে টুৱাইছ ডিগ্ৰী ইণ্টু থাৰিছ ডিগ্ৰী ইনটো ফ'ৰ্থ ডিগ্ৰী ইজুকেলটো কি হ'ব ওৱান ঠিক আছে কি হ'ব ওৱান হা তাৰপিছত কুৱেশ্যনত কি কৈছে যে ৰোডৰ ভিতৰত যিয়ে হওক ওৱান ছেভেন ফ'ৰ টু ফ'ৰ ইজিকেলটো কি হ'ব ওৱান থ্ৰী টু চাগৈ তোমালোকে বুজি পাইছা এইটো বৰগ মূল হয় হা তাৰপিছত কুৱেশ্যন গৈছে এক্স স্কুৱাৰ মাইনাছ ফাইভ এক্স প্লাছ ছিক্সৰ ঔষধ হ'ব ঔষধ কি হ'ব সেইটো মানে তোমালোকে ওখাদক বিশ্লেষণ কৰিলে এইটো ভাঙি পাতি যি হয় সেইটো শুদ্ধ উত্তৰ চ' এক্স মাইনাছ টু আৰু এক্স মাইনাছ থ্ৰী এক্সোৱেলি মই এইটো কৰালে লেট হৈ যাব এক্সট্ৰা পাতত মই কৰিব পাৰিলেহেঁতেন বা ছাইডত কৰিব পাৰিলেহেঁতেন বহুত লম্বা হৈ যাব মই গোটেইকেইটা দিব নোৱাৰিম মই তোমালোকক চেষ্টা কৰিম যে এটা ভিডিঅ'ত প্ৰায়কেইটা ডিষ্ট্ৰিক মই তোমালোকক দিব বিচাৰিম অল আছাম মাষ্টাৰ টেষ্ট পেপাৰৰ গোটেইকেইটা ডিষ্ট্ৰিক্টত ছল্ভ কৰি দিব পাৰিম ঠিক আছে তাৰপিছত কুৱেশ্যন কৈছে অফ ফ'ৰ জিৰ' ফাইভ এণ্ড টু ফাইভ টু জিৰ' ইজ মানে চাৰিশ পাঁচ আৰু দুহেজাৰ পাঁচশ বিশৰ গোহাও কি হ'ব ফৰ্টি ফাইভ তোমালোকেতো মানে মিলাই পেলাই ভাঙি পেলাই তোমালোকেতো ওলাব পাৰিবা ঠিক আছে একেইটো ইজি হয় ঠিক আছে যদি পি এক্স ইজকেল এক্স এক্স কৰি পেলাই ছেভেন এক্স প্লাছ টেন এটা বহু বৰ ড্ৰাই হয় তেন্তে শূন্য দুটাৰ ফুল কেইটনা হ'ব মাইনাছ ছেভেন হ'ব ছিক্স এক্স মাইনাছ থ্ৰী ৱাই ইজিকেল থ্ৰাইছ হয় প্লাছ টেন ইজিকেল জিৰ' টুৱাইচ এক্স মাইনাছ ওৱাই প্লাছ নাইনৰ হোমীকৰণ জোৰৰ বুজোৱা ৰেখাডোৰে পাৰিলাল মানে কি হ'ব সমান্তৰাল তাৰপিছত কুৱেশ্যনত কি কৈছে যে যদি থাইচ এক্স প্লাছ থুৱাইছ এক কে ৱাই যে টু কমাই থুৱাইছ এক্স প্লাছ ফাইভ ৱাই প্লাছ ওৱান এইটো জিৰ' ৰেখা টেলৰ সমান্তৰাল তেনে কেৰমান কেইটনা হ'ব ফিফটিন বাই ফ'ৰ কি হ'ব ফিফটিন বাই ফ'ৰ ঠিক আছে তাৰপিছত কুৱেশ্যনটো হৈছে টুৱাইচ এক্স স্কুৱাৰ মাইনাছ ছিক্স এক্স প্লাছ থ্ৰী যে কেলৈ যিটো সমীকৰণ এটা হ'ব কি হ'ব ৰিয়েল আইণ্ড একোৱেল বাস্তৱ আৰু সমান হ'ব ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে যে মাইনাছ থ্ৰী মাইনাছ হব কমা টু ডট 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 সমান্তৰ প্ৰগতিৰ ইলেভেন্থম পথটো কি হ'ব ইলেভেনম পথটো হ'ব মাইনাছ ছৰি কেবল টুৱেণ্টি টু অল স্ক'ৰ সকলোবোৰ সকলোবোৰ বৰ্গ সকলোবোৰ বৰ্গত এটা কথা কি জানো যিমান ডাঙৰেই চোৱা একদম বাচ্ছা এটা বৰ্গ আঁকি আছোঁ ইয়াৰ ওপৰত ডাঙৰ আৰু তো মানে যিমানেই ডাঙৰ নকয় বৰগটো বৰগুৰা ছাইডত আঁকিলে বৰগটো সদায় সদৃঢ়েই থাকে ন বৃত্ত সদায় সদৃঢ় হৈ থাকে ঠিক আছে সদৃঢ় ঠিক আছে ছ' তিনি নম্বৰ টুৱেণ্টি নম্বৰত কৈছে যে যদি বি ই চি কিলো ছিক্স চেণ্টি ছিক্স চেণ্টিমিটাৰ আৰু ডি ই পেৰেল বি চি তেন্তে ডি ধৰি লওক কিতাপ হ'ব থ্ৰী চেণ্টিমিটাৰ এইটো অংশ হিচাপত মানে তোমালোক জাষ্ট চাই যোৱা হ'ব তাৰপিছত একৈছ নম্বৰত কৈছে এটা বহীবিন্দুৰ পৰা এটা বহীবিন্দু পিৰ পৰা অ' বিকেন্দ্ৰযুক্ত এটা বৃত্ত লৈ থোৱা নাই স্ফোৰক দুডাল পি বিন্দুত নাইণ্টি ডিগ্ৰী কোন কৰে আৰু বৃত্তটো বেহাৰ এ তেন্তে অ' পি কেইটনা হ'ব এ ৰোডটো আৰ বেহাৰৰ এটা বৃত্তৰ পি ডিগ্ৰীত কোণৰ এটা বৃত্ত কলাৰ কালি হ'ব পি ডিভাইডেড বাই ছেভেন টুৱেণ্টি ডিগ্ৰী ইনটু টুৱেল পাই আৰ স্কোৱাৰ যিয়ে হওক কিমান লম্বা কুৱেশ্যন তোমালোকে চাই ল'ব সুধো উত্তৰ কি হ'ব টুৱেণ্টি ওৱান ঠিক আছে যদি এক্স কমাই এক্স প্লাছ থ্ৰী এক্স প্লাছ ছিক্স এক্স প্লাছ নাইন আৰু এক্স প্লাছ টু এল্ভ আৰু তাৰ মাজে টেন হয় তেন্তে ফ'ৰ উত্তৰটো হ'ব কি ফ'ৰ এটা লুডুগুটি এবাৰ মাৰিলে মাৰিলে যুগ্ম সংখ্যা ফ'ৰ সম্ভাৱিত হ'ব এক মিনিট লুডুগুটিত যোগ্ম সংখ্যা কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ পঞ্চাছ টকা লুডুগুডিত যুগ্ম সংখ্যা চোৱা ই কি দু তিনি তাৰমানে ফি ই থ্ৰী বাই ছিক্স ওৱান বাই টু উদ্বৰটো কি হ'ব ওৱান বাই টু দিয়ে আছে ঠিক আছে দুই নম্বৰ উদ্দৰ ঠিক আছে তাৰপিছত কুৱেশ্যনলৈ গ'লা এ আৰু বিৰ দুটা ধনাত্মক অখণ্ডৰ সংখ্যা য'তে আজিকালি পি এছ পি কিউ কিউ স্কোৱাৰ বিজিকেলটো পি কিউ কিয় কমা পি কমা কিউ মৌলিক সংখ্যা হ'লে এ আৰু বি ৰ গঢ়ক ন পি কিউ স্কোৱাৰ ঠিক আছে পি কিউ স্কোৱাৰ পি কিউ অঁ ঠিকেইটো আছে পি কিউ স্কাৰ যিহেতু গ্ৰহণ দুই মিলি থাকিব লাগিব টুৱেণ্টি ছিক্স ডিভাইডেড বাই ফ'ৰ প্লাছ ৰু থ্ৰী আজিকালু ৱাট বি মাইনাছ টু ৰুট থ্ৰী ঠিক আছে তাৰপিছত কুৱেশ্যনটো কৈছে এফ এক্স এজিকেল টু এক্স স্কোৱাৰ প্লাছ এক্স প্লাছ ওৱান বহুত আলফা এণ্ডিটা শূন্য হ'লে ওৱান বাই আলফা প্লাছ ওৱান ৱাই বিটাৰ মানুহ হ'ব মাইনাছ ওৱান ঠিক আছে তলত দিয়া দুটা চলক যথেট সমীকৰণ জোৰৰ সমীকৰণৰ জোৰবোৰৰ কোনটোৰ জোৰৰ কোনটো সমাধান নাথাকে কোনটোৰ কোনটোৰ সমাধান নাথাকে এক্স টু এছ এক্স প্লাছ থ্ৰী ৱাই জিৰ' ছেভেন ফ'ৰ এক্স প্লাছ ছিক্স এক্সট্ৰ' ছেভেন ঠিক আছে এটা দীঘাত বহুপাতৰ ভূন্যটো এটা দুই আৰু দুই আৰু ছৰি টু আৰু মাইনাছ টু হ'লে দীঘাত বহুপাতটো হ'ব এক্স স্কুৱাৰ মাইনাছ ফ'ৰ এটা সমত প্ৰগৃতিৰ সাধাৰণ অন্তৰ্ মাইনাছ ফ'ৰ ছেভেন পথ ছেভেন ছেভেনথম পথ ফ'ৰ টেন টে পথম পথ টু হ'ব টুৱেণ্টি এইট এটা ৰমবাছৰ কৰ্ণটো তালৈ ক্ৰমে টুৱেণ্টি ছিক্সটিন চেণ্টিমিটাৰটো টুৱেলভ চেণ্টিমিটাৰ হ'লে ৰমবাছটো বাহৰ দৰকাৰ হ'ব টেন চেণ্টিমিটাৰ ঠিক আছে তাৰপিছত কুৱেশ্যনলৈ ব'লা ঠিক আছে নাইতো তাৰপিছত কুৱেশ্যন লৈ পেলাই কি পিছে যদি ফ'ৰ কি ফ'ৰ কমা ফি আৰু ওৱান কমা জিৰ' বিন্দু দুটাৰ মাজত দুটা ফাইভ হয় তেন্তে ফিৰ মান কিতাপ হ'ব ফ'ৰ কমা মাইনাছ ফ'ৰ ঠিক আছে ইফ চাইন ইফ চাইন থিডা ইজিকেল টু এ ভাই উইডিন দ্য ভেলু অফ কছ টিটা ইজ থিটা লেছ দেন নাইণ্টি ডিগ্ৰীজ কি হ'ব এইটো হ'ব মানে তেন্তে মানটো হ'ব ৰুট অভাৰ বিস্কোৱাৰ মানে স্কোৱাৰ ডিভাইডেড বাই বি যদি চাইনে ইজিকেলটো হাফ আৰু কছ বি হাফ তেন্তে এ প্লাছ বিৰ মান কি হ'ব নাইণ্টি হ'ব ঠিক আছে কি হ'ব নাইণ্টি হ'ব ঠিক আছে তাৰপিছত কুৱেশ্যন অলপ ব'লা এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ বা স্পৰ্শকডালৰ দৈৰ্ঘট টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ আৰু কেন্দ্ৰৰ পৰা কিউৰ দূৰত্ব টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ হ'লে ভিত্তিৰ ব্যৱহাৰ ডাইৰেক্ট কুৱেশ্যন কাটি দি দিছে লম্বা কুৱেশ্যনটোৱে দি দিছে ছেভেন চেণ্টিমিটাৰ যদি এটা ফিফ বিন্দুৰ পৰা যি হওক কুৱেশ্যনটো লম্বা যিকেইটা অলপ লম্বা সেইকেইটা তোমালোকেতো চাই আছা ন বহুতো ল'বা ফিফ ফিফটি ডিগ্ৰী ছয় চেণ্টিমিটাৰ বেয়াটো যেতিয়া ভিত্ত এটা ভিত্তকলাৰ কোন ছিক্সটি ডিগ্ৰী হ'লে ভিত্তকলাৰটো কালি হ'ব টু ওৱান টু ওৱান থ্ৰী টু ডিভাইডেড বাই ছেভেন চেণ্টিমিটাৰ ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে যে যদি দুটা গোলকৰ পৃষ্ঠ কালিৰ অনুভাত ওৱান ইজ টু টু তেন্তে গোলক দুটাৰ আয়তনৰ অনুভাত হ'ব ওৱান ইজ টু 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 ঠিক আছে তাৰপিছত কুৱেশ্যনত বোলে কি কৈছে যে এই সূত্ৰটো আছে যেন এইটো তোমালোকে এবাৰ চাই থকা হা তো আহিব পাৰিম যোগেদি যদি এটা বিভাজনৰ ন আৰু সাধ্য সমাজকৰ্মী বহু লোকৰ আৰু মাধ্য হয় তেনে মাধ্যমত এই থ'ব দুটা মুদ্ৰা একেলগে মাৰি পঠিয়ালে দুটা মুণ্ডা পোৱাৰ সমাপি মানুহৰ দুটা মুদ্ৰা পোৱাৰ সমাপিত দুটা মুণ্ডা ঠিক আছে দুটা মুদ্ৰা হ'ব লাগে দুটা মুদ্ৰা এটা ফিট দুইটা দুটা দুটা ফিটিয়ালে চাৰি টুটেল ঠিক আছে এতিয়া দুটা মুণ্ডা দুয়োটাটো এটা এটা মুণ্ডাৰ দুটা মুণ্ডা একেলগে গৈছে নেক হ'ব দুটা মুণ্ডাৰ কি হ'ব নেকি যদি x2 cos2theta of x = 2 cos2 सुन... भी - 2 then x + হবে যদি আলফা আর বিটা fx হয় क्वेश्चनটো অ্যানসার হবে 2/√3 যদি x 10 360° cos 60 sin 60 = 3 60 5 then to find বিসের বিসেরতে এটাতে x আর মান কে হবে 1/3 কি শর্ত হবে কি x2 + kx += 0 দ্বিঘাত সমীকরণগর কোন বাস্তব মূল থাকে দুটো ফল দে আছে ঠিক আছে মানে দুটো তাৰপিছত এমচি ঘৰত যাওঁ তাৰপিছত ডিষ্ট্ৰিক্ট কি আছিলে অ আহি গ'লোঁ ধুবুৰী ধুবুৰী ডিষ্ট্ৰিক্ট কোন কোন আছে যে আমি অলৰেডি ফ্ৰম ধুবুৰী ডিষ্ট্ৰিক্ট হাত দাঙি দিয়া প্ৰেজেণ্ট দিলে যদি তোমালোকৰ বিয়াই লাগে তেনেহ'লে হাতটো দাঙি দিয়া গম হি আৰ প্ৰথম এমচি গড়ৰ কুৱেশ্যনটো হৈছে যদি এ বি চি আৰ ডি ৰাহি কেইটা অনুপাত অনুপাত থাকে তেন্তে ঠিক আছে অনুপাতত থাকিলে তাৰিজি গ'লে বেছি হ'ব যদি পি এলফাউ আলফা আলফা হ'লে পিছ প্ৰফেচনেল কিউ আৰু পি যে ক'লে ছিক্স হ'লে এইটো কিউ যে ক'লে থাৰ্টি তেতিয়া এই পি যে ক'লে টু তেন্তে কিউৰ মানে মই সেইটো কালি লং কুৱেশ্যন আছে বহুত কেইটা কিন্তু এইটো মোৰ মনত পৰি গৈছে এইটো আছে টেন চেণ্টিমিটাৰ কি আছে দত্তটো টেন ঠিক আছে তাৰপিছত যদি এনটা স্বাভাৱিক সংখ্যা হয় তেন্তে এন স্কোৱাৰ এন প্লাছ ওৱান হল স্কোৱাৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব টু এন প্লাছ ওৱান এইটো অলপ বেলেগ ধৰণে দিছে এইটো আছিলে অলপ বেলেগ ধৰণৰ ঠিক আছে তলৰ কোনটো সংখ্যা যুগ্ম সংখ্যাৰ ভুল ফ'ৰ ফ'ৰ ওৱান ঠিক আছে মাৰিছোঁ অক মহ পৰ্ব অফিচৰ কৈছে নকৈছে তলৰ কোনটো এটা অপৰিমেয় সংখ্যা নহয় ৰ'দটো অপৰিমা সংখ্যা নহয় তাৰমানে পৰি অপৰিমেয় নহয় মানে কি কৰিম আৰু ঠিক আছে তাৰপিছত যদি গঢ়াওঁ নাইন ছিক্স কমা ফ'ৰ জিৰ' ফ'ৰ ইজলত ফ'ৰ তেন্তে লহাগু নাইণ্টি ছিক্স কমা ফ'ৰ জিৰ' ফ'ৰ ইজনে হ'ব ফ'ৰ হ'ব দুটা চুগাত্মক অকণ সংখ্যা এ আৰু বি ডি এ থাকিলে এনে দুটা অদ্বিতীয় সংখ্যা কি অ'ৰ আৰ কিউ আৰু আৰ থাকিব যাতে এই যি ক'লে পি বি কিউ প্লাছ আৰ য'ত শুদ্ধটো হ'ব এ অঁ চৰি এ নম্বৰটো শুদ্ধ তলত কোনটো এটা বহুপত্ৰহী নাই তলত কোনটো এটা বহুপত্ৰাহী নহয় এক্স প্লাছ ওৱান বাই এক্স ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে ব'লা যদি এক্স স্কোৱাৰ মানে টু এছ যিকোনো হওক শুদ্ধটো হ'ব ছিক্স টু এছ ছিক্স স্কুৱাৰ মানে ফাইভ এক্স প্লাছ ছিক্স ডিগেট বহুপত্ৰৰ শূন্য দুটাৰ যোগ ফল হ'ব কি হ'ব ফাইভ বাই টু হ'ব ঠিক আছে ৰং ঠিক আছে তাৰপিছত কৈছে তলৰ কি কৰ্মীকৰণযোৰ কেইটা বিবেচনা কৰা এক নম্বৰটো অঁ ইয়াত তো মানে কোনটো শুদ্ধ কোনটো বোল কোনটো বোল কোনটো শুদ্ধ একেলগে যদি দুটা শুদ্ধ দুইটা একেলগে বোলা বোলে তাৰমানে কি কৈছে যে এক আৰু দুয়ৰ জোৰ কেইযোৰ সংগত মানে দুয়োটামান সংগতৰ কথা কৈছে জাষ্ট মানে এই নম্বৰত কি কৈছে যে ওৱান কি কৈছে এ বি চি ডি এক আৰু দুইৰ জোৰ সংগ ঠিক আছে তাৰপিছত কুৱেশ্যনত বোলে দা ষ্ট্ৰেইট লাইন ৰেচফেন্স ৰিপ্ৰেজেণ্টেড বাই দাচন থ্ৰাইছ ৱাই ইজ কি হ'ব মূলবিন্দুৰ মাজেৰে যায় কি হ'ব টুৱেচ এক্স গ'লে থ্ৰী ৱাই সমীৰণ প্ৰদৰ্শন কৰাৰ মূলবিন্দুৰ মাজেৰে যায় টুৱেচ এক্স স্কুৱাৰ প্লাছ থ্ৰী এক্স মাইনাছ ফাইভেল যদি দীঘাট সমীকৰণটোৰ বেদ নিৰূপ টো হ'ল মাইনাছ টেন কি সৰ্তত এই এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি যোগেদি দীঘা সমীকৰণটোৰ কোনো বাস্তৱ মূল নাথাকে বি স্কোৱাৰ মাইনাছ ফ'ৰ এছ যিটো ঠিক আছে দহ কি কৈছে এইটো পোন্ধৰ নম্বৰত কৈছে যে মাইনাছ থ্ৰী কাইনাছ চাহা কমাৰ টু দন্ত ডে এ পি টুৰ এঘাৰতম পথটো হ'ল এঘাৰতম পথটো কি হ'ব যে টুৱেণ্টি টু ঠিক আছে ইয়াত কুৱেশ্যনটো চাইছে কুৱেশ্যনটো ইয়াৰ পিছত চোৱা আনচাৰটো চোৱা টুৱেণ্টি টু এ নম্বৰ হ'ল দুটাৰ পিছত কৈছোঁ প্ৰথম এন এটা চোৱা সংখ্যা যোগ হ'ল এইটো কালিয়ে পাইছিলা এন ব্ৰেকেট হ'ল এন এন টু এন ব্ৰেকেট এন প্লাছ ওৱান ডিভাইডেড বাই টু যদি টুৱেলভ কমা এক্স কমা ৱাই মাইনাছ ছিক্স এ পিত থাকে তেন্তে এক্স প্লাছ ৱেৰ মান জিৰ' হ'ব এ বি চি ত্ৰিভুজৰ এ বি আৰু এ চি বাহু ক্ৰমে ডি আৰু ই দুটা বিন্দু যায় যি হওক লম্বা কুৱেশ্যন সুদত্তৰ ছিক্স পইণ্ট চেভ ফাইভ চেণ্টিমিটাৰ মইতো এক্সপ্লেইন কিয় কৰা নাই তোমালোকে জানাই এম চিকো হয় বুজি পাইছ এম চিকে আহিলো পাৰক মানে কৰি মাৰি দিবা ঠিক আছে অঁ তাৰপিছত কুৱেশ্যন লম্বা হয় সুধত্তৰটো যিহেতু ছিক্স চেণ্টিমিটাৰ জিৰ' কমা ওৱান আৰু মাইনাছ ওৱান কমা জিৰ' বিন্দু দুটাৰ মাজত দূৰত্বোটটো কে কমা ছেভেন আৰু যিয়ে হওক ফাইভ সুধত্তৰ ফ'ৰ থ্ৰী স্থানাগত ভিত্তি হয় ছেভেন পইণ্ট থ্ৰী কমা থ্ৰী আনচাৰ শুদ্ধটো একেই এনেকৈ কিয় দিলে একেলগে মাৰি দিছে তলৰ কোনটো কিন্তু ৱাই অক্ষৰ বেছি ওচৰত থাকিব পূৰ্ব কমা ফাইভ টু চ' এক ট্ৰাই কৰি মেট্ৰিটো ওৱান হ'ব ঠিক আছে তাৰপিছত কুৱেশ্যনটো বাৰু লাগি কৈছে যে থিটাৰ কিমানৰ বাবে টেন থিয়েটাৰটো কঠিটা হ'ব ফৰ্টি ফাইভ ডিগ্ৰী তলৰ কোনটো কোচেক থিটাৰ মান হ'ব নোৱাৰে কি হ'ব বি শুদ্ধটো কি হ'ব যে ডি টু বাই ৰ'ড থ্ৰী তাৰপিছত কুৱেশ্যন যে এটা বিত্তৰ কিমানবোৰ স্পৰ্শ থাকিব পাৰে ওৱান স্পৰ্শক থাকে পাৰে স্পৰ্শটো ইমানকৈ নাথাকে কিমান ভোৰ ঠিক আছে এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকে পাৰে ইয়াত বৰ ডাউত আছে এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক কিমানবোৰ ডাউটটো গমেই পাইছোঁ ভোৰ নহয় জোৰ বৃত্তৰ ঠিক আছে এক জোৰী যাব দুজনী কাটা কাটি যাব এক জৰিয়তে জোৰ হয় হে মনত ৰাখিব এইটো মষ্ট ইম্পৰ্টেণ্ট বিত্তৰ কেন্দ্ৰৰ পৰা ফাৰ্ষ্ট চেণ্টিমিটাৰ মই এম চিকে ইম্পৰ্টেণ্টেই নিদিওঁ গোটেইকেইটা চাই যাওঁ মই লং কুৱেশ্যন বনালে দি দিম বিত্তৰ কেন্দ্ৰৰ পৰা ফাইভ চেণ্টিমিটাৰ দৰত থাকে এটা বিন্দু ইয়ৰ পৰা স্পোৰ্শকডালৰ দৈৰ্ঘৰ চেণ্টিমিটাৰ বিত্তটোৰ বেহাৰ দৈৰ্ঘ হ'ব ফ'ৰ চেণ্টিমিটাৰ ঠিক আছে বোলে তাৰ পিছৰ পিছৰ কুৱেশ্যনত কি কৈছে যে যদি এটা বিন্দু পিৰ পৰা অ' কেন্দ্ৰযুক্ত এটা বিত্তৰ ফিএ আৰু পি বি স্পোশকডাল স্পৰ্শৰ এইটি পৰস্পৰৰ এইটি ডিগ্ৰীকণত হালি থাকে তেন্তে এংগেল পি অ' এ হ'ব চেভেণ্টি ডিগ্ৰী ইমান ছেভেণ্টি ডিগ্ৰী আৰু বেহাৰযুক্ত এটা বৃত্তৰ পি ডিগ্ৰীত কোনো এটা বৃত্তৰ কলা কালি মই পি ডিভাইডেড বাই থ্ৰী ছিক্সটি ইনটু টু পায়াৰ টুৱেলভ চেণ্টিমিটাৰ কালি পাইছিলোঁ টুৱেলভ টুৱেণ্টি টু চেণ্টিমিটাৰ বদুক্ত এটা বৃত্তৰ এটা চুকৰ কালি হ'ল ছেভেণ্টি ছেভেন ডিভাইড বাই এইট চেণ্টিমিটাৰ স্কোৰা চেণ্টিটাৰ স্কুৱাৰ চেণ্টিটাৰ চেণ্টিমিটাৰ স্কোয়াৰ এটা বৃত্তৰ বেহাৰদৰ সমান এডাল জীয়াই কেন্দ্ৰত উৎপন্ন কৰা কোণৰ মাপ হ'ব নাইণ্টি ডিগ্ৰী এটা বৃত্তৰ বেহাৰদৰ সমান এডাল জেয়াই বেহাৰদৰ সমান এডাল জেয়াই বেহাৰ দ্বাৰা সমান হ'ব লাগিব যায় কে আদাৰত উপফল কৰা কোনো মা কিব নাইণ্টি ডিগ্ৰী ঠিকেই কৈছে তাৰপিছত কুৱেশ্যনত বালে কি কৈছে যে এইটো চাইছা কুৱেশ্যনটো তাৰপিছত কুৱেশ্যনত কৈছে যে আৰ বেহাযুক্তাৰ এইজুতা এটা বেলন আৰু এটা শংকৰ আয়তনৰ অনুবাদ কি হ'ব টুচ টু ওৱান দুটা গোলকৰ ফিজিকেলিৰ অনুবাদ নাইন ইচ টু টুৱেণ্টি ফাইভ হ'লে গোলক টু দুটাৰ আয়টনৰ অনুবাদ থ্ৰী ফিষ্টু ফাইভ এটা শংকৰ ভূমি বিহাত আৰু উচ্চতাকৰ ফাইভ চেণ্টিমিটাৰ আৰু টুৱেলভ চেণ্টিমিটাৰ হ'লে ইয়াত সেনোৱা উচ্চতা ফাইভ চেণ্টিমিটাৰ যদি এটা শ্ৰেণীৰ অন্তৰাল আৰু উচ্চ সীমাত ফিফটি আৰু শ্ৰেণীৰ সূচক ফ'ৰ্টি ফাইভ হয় তেন্তে নিৰ্মসীমা নিম্নসীমা হ'ব ফিফটি ঠিক আছে তিনিওটা কেন্দ্ৰীয় মাফৰ মাজত পৰিসংখ্যক সম্বন্ধটো হ'ল থ্ৰী অ'কে মাধ্য ইজিকেলটো মাধ্যমৰ প্লাছ টু বহুল লগ হ'ব ঠিক আছে তলৰ কোনটো এটা ঘটনাৰ সমবেত হ'ব নোৱাৰে জিন্দিকীটো নহয় এইটো সেই আগতেতো পাইছিলোঁ ঠিক আছে মাইনাছ থাকে ঋণাত্মকত নাহেই এটা পৰীক্ষাৰ সকলো প্ৰাথমিক ঘটনাৰ সমবেতৰ সমষ্টি হ'ল ওৱান সকলো যিকোনো বস্তুৰে এটা মাইনে থাকিব ন সেই ওৱানটোৱে হৈছে মেইন পি ইজিকেল জিৰ' পইণ্ট জিৰ' ফাইভ তেন্তে ই নহয় সমবেত এইটো অংক কৰিলে তোমালোকে গম পাবা এইটো আছে জিৰ' পইণ্ট নাইণ্টি ফাইভ থ্ৰী কমা ফিট কমাৰ থাৰ্টিন কমাৰ এইটিন ইজিকেল টু চৰি ড' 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 ড'টটো এইটাম এইটো ডাঙৰ কুৱেশ্যনৰ হয় ছেভেণ্টি এইট হ'ব ছিক্সটিন হ'ব দুটো ছিক্সটিন ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে চোৱা যে দুটা সংখ্যাৰ পাৰ্টিকেল টুৱেণ্টি ছিক্স এইটো ডাঙৰ কুৱেশ্যনৰ হয় এটা সংখ্যা ৰাণটো তিনিগুণ হয় সংখ্যাটো এতিয়া কেইটনা হ'ব থাৰ্টি নাই কমা থাৰ্টিন দলৰ কোনটো শুদ্ধ যে সকলো বৰ্গ সদায় সকলো বৰ্গৰ সকলো ন ন ন ঠিকেই সকলো বৰ্গত আগত পাইছে ইটো ৰিলেটেড আছে এম জি কিউ কমনি থাকে মাইনাছ টু আৰু ছেভেন শূন্যযুক্ত দিগত বহু বৈধ হ'ল এক্স স্কুৱাৰ মাইনাছ ফাইভ এক্স মাইনাছ কি ফ'ৰ্টিন পিছত কৈছে যে থ্ৰাইচ এক্স প্লাছ থ্ৰাইচ হয় ইজুকেলটো ফ'ৰ আৰু কে এক্স প্লাছ ফ'ৰ ইজি থ্ৰী কে সমীকৰণযোৰৰ যোৰৰ বোৰৰ ন সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব যদিহে কে ইজুকেলি ছিক্স হয় লং কুৱেশ্যনত আৰু নাযাওঁ মই কুৱেশ্যনৰ কাৰণে এক্সট্ৰা এটা ভিডিঅ' বনাব লাগিব তোমালোকৰ কাৰণে আহি যোৱা কোন কোন আছা অ' কেমেৰা ফৰ কি কৈছে যে প্ৰথম কুৱেশ্যনটো এটা তথ্যৰ মাধ্যম আৰু বহুলক ক্ৰমে থাৰ্টি থ্ৰী ফিফটি ফাইভ হ'লে তথ্যখিনিৰ মাধ্যম হ'ব টুৱেণ্টি টু এটা ঘটনা ইৰ সমপিতা ফি ই সমিতা ফি ই এটা সংখ্যা যাতে এইটো চি নম্বৰ শুদ্ধতা ঠিক আছে এটা পাহাগতি এবাৰ মাৰি পঠিয়ালে এটা মৌলিক সংখ্যা পোৱাৰ সমাপি কিতাপ হ'ব হাফ পি ই প্লাছ পি ই প্ৰাইম ইজুকেল ৱাটৰ মান হ'ব ওৱান যদি পি ইজ প্ৰফেচনেল কি বাৰ এইটো আগতে পাইছে এইটো শুদ্ধটো কি হ'ব বি টেন চ' সেইটোৰ শুদ্ধটো কি হ'ব টেন ঠিক আছে টেন ঠিক আছে তাৰপিছত কুৱেশ্যন বোলে কি কৈছে যে এন স্কোৱাৰ এন প্লাছ ওৱানৰ হোল স্কোৱাৰৰ মাজত কিমানটা ছাৰ্ভিসংখ্যা টুৱাইছে এইটো সেই ৱৰ্ল্ড ছাবজেক্ট মানে ৱৰ্ল্ড লেশ্যন হিচাপে মই দিছিলোঁ তাত মই এইটো ইম্পৰ্টেণ্ট দিছিলোঁ ইম্পৰ্টেণ্ট আছিল তলৰ কোনটো পৰিমসংখ্যা আৰু কথা মই ইম্পৰ্টেণ্ট কথা কি কওঁ গোটেইকেইটা চাইজো আচোন এম চি কিউ এবাৰ চালি হৈ যাব মই তা আগতে কৈ দিছোঁ তলৰ কোনটো পৰিমাংখা ৰুইট থ্ৰী বাই ৰুট টুৱেণ্টি ছেভেন দুটা যুগাত্মক অখণ্ড সংখ্যা আৰু বি দিয়া থাকিলে এনে দুটা হ'ব তেতিয়া অখণ্ড হ সংখ্যা কিউ আৰু পিৰ পি পোৱা যায় এই যি ক'লটো বি কিউ প্লাছ আৰ য'ত এইটো বিশুদ্ধটো ঠিক আছে যদি ল'হাকো এইটো আগত পাই আছোঁ নাইণ্টি ওৱান কমা টুৱেণ্টি ছিক্স ওৱান এইটি টু তেনেকুৱা হওক থাৰ্টিন হ'ব তলৰ কোনটো বহু বহুত ৰাখে সেইটো আগত পাইছে এক্স স্কুৱাৰ প্লাছ ফাইভ এক্স কি আছে নাইনটিন ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে যদি পি এক্স এক্স স্কুৱাৰ মাইনাছ থ্ৰী ওৱান ইণ্টু এ মাইনাছ ইন টু হ'ল ব্ৰেকেটৰ ভিতৰত এ মাইনাছ ওৱান এক্স ইন টু এক্স মাইনাছ ওৱান বহুপটৰ আহিল এটা শূন্য ওৱান হয় তেন্তে এ ওৱান হ'ব ওৱান যদি আলফাৰ বিটা কম এ ফ'ৰ এক্স স্কোয়াৰ প্লাছ থ্ৰী এক্স প্লাছ ছেভেন বহুপটৰ শূন্য হয় তেন্তে ওৱান বাই আলফাটো ৱাটৰটো কি হ'ব ইয়াত মাইনাছ থ্ৰী বাই ছেভেন দেখিছে ওপৰত লিখি দি দিছোঁ এটা এক্সোৱেলি নাই ওপৰত লিখাই আছে লিখি দি দিছে ঠিক আছে ফিজক কুৱেশ্যনত চাওঁ এটা দিশত বহু পদৰ বাছৰ শূন্য দুটাৰ হোমষ্টে থ্ৰী জোৰ থ্ৰী আৰু শূন্য দুটাৰ গুণফাল হয় এইটো শূন্য দুটাক গুণফাল কি হয় এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স মাইনাছ ফ'ৰ টু থাকিব লাগিব ন টু এছ এক্স প্লাছ থ্ৰাইছ ৱাই ইজিকেলো ফাইভ আৰু ফ'ৰ এক্স প্লাছ কে ৱাই ইজিকেল টেন ৰৌিক সমীকৰণযোৰৰ অহিম সংখ্যক সমাধান থাকিব যদি কে এজিকালো ছিক্স যদি এক্স ৰিট গোটেইকেইটা ৰিলেটেড আছে যদি এক্স আৰু ৱাই পাঁচটৰ সংখ্যা হয় এক্স মাইলাছ ফাইভ সমীকৰণটোৰ সমাধানৰ সংখ্যা কি হ'ব অহিম হ'ব ঠিক আছে যদি এ হয় এ ওৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চান ইজিকেল টু যি ধৰক এক্সান এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইজিকেলটো যিটো সমীকৰণৰ অদ্বিতীয় সমানত থাকে তেন্তে অন্তৰ এ ওৱান বিহান বি টো এইটো বিহান ঠিক আছে যদি এটা দীঘাত সমীকৰণ এটা মূল টু আৰু মূল দুটাৰ যোগ ফল ফাইভ হয় তেন্তে সমীকৰণটো হ'ব এক্স স্কোৱাৰ মানে এক্স প্লাছ ছিক্স ঠিক আছে যদি এক্স এ স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি যিটো যিটো সমীকৰণ সমীকৰণটো দুটা সমান বাস্তৱ মূল থাকে তেন্তে চিৰমান হ'ব বি স্কোৱাৰ ডিভাইডেড বাই ফ'ৰ এ ঠিক আছে তাৰপিছত কুৱেশ্যন ল'ব লাগিব যে যে কি চৰ্ত সাপেক্ষে এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইজিকেলি জিৰ' এটা দীঘাত সমীকৰণ হ'ব এন অটিজিকেলি জিৰ' হ'ব লাগিব সমানৰ প্ৰগতিৰ একদম পদলৈ যোৱা যোগ ফল গোটেইকেইটা সূত্ৰ ফৰ্মুলা দিছে তেওঁৰ শুদ্ধটোতো কি হ'ব এন বাই টু হল ব্ৰেকেট টুৱাইচ এ প্লাছ ব্ৰেকেটটোৰ ভিতৰত আছে এন মাইনাছ ওৱান ইন টু ডি ঠিক আছে তাৰপিছৰ কুৱেশ্যনত কি কৈছে যে এটা সমাদ প্ৰকৃতিৰ সোতৰতম পদটোৰ টেনতম পদটোতকৈ ছেভেন ডাঙৰ সমাদৰ প্ৰকৃতিটোৰ হাজাৰ অন্তৰ কিমান হ'ব ওৱান হ'ব যদি ট্ৰাইংগেল এ বি চি সৰ্বাহম সৰ্বমায়েংগেল আৰ কিউ পি জিকেলটো এংগেল এইট্টি ডিগ্ৰী কমা এংগেল বি ছিক্সটি ছিক্সটি টাইনটো পিৰ মান কেইটনা হ'ব পিৰ মান কেইটনা হ'ব চ' এইট্টি আৰু ছিক্সটি কিমান হয় ওৱান ফ'ৰ্টি এইটো বোলো আৰু লাগে কি ওৱান ফ'ৰ্টি ঠিক আছে এ বি চিৰ এটা ভৌমুদিব ত্ৰিভুজ এংগেল চিৰ মান যদি নাইণ্টি হয় যদি এ চি ছিক্স তেন্তে এ বি কেইটনা হ'ব ছিক্স টু টু চেণ্টিমিটাৰ অঁ এ বি ডিভাইডেড বাই যদি এ বি ডিভাইডেড বাই কিউ আৰ ইজিকেল টু বি চি ডিভাইডেড বাই আৰ ইজিকেল চি এ ডিভাইডেড বাই পি কিউ হয় তেন্তে ট্ৰাইংগেল চি এ বি চি আৰ এন ডেড মান কি হ'ব তেন্তে এইকেইটাৰমান কি হ'ব যে এং ট্ৰাইংগেল চি এ আৰ বি সৰ্বহম সৰ্বাহম নহয় সৰ্বাহম নহয় সৰ্বহম ঠিক আছে ট্ৰায়েংগেল পি কিউ আৰ হ'ব ঠিক আছে তাৰপিছত কুৱেশ্যনত বলাওঁ এছ আই চাইটো তাৰপিছত কুৱেশ্যনত কি কৈছে যে যদি এইট কমা ফাইভ আৰু মাইনাছ টু কমা থ্ৰী বিন্দু সংযোগী ৰেখাকৰণৰ মধ্যবিন্দু এ ৱাই এইটো ন টু কমা ফ'ৰ হয় তেন্তে কি দিছে ইয়াতো ঐ দেখি আছে নে নাই একে এ এৰ মান হ'ব এ মানে শুদ্ধটো এ ছিক্স ৱাই অক্ষৰ ওপৰত যিকোনো বিন্দু স্থানত গ'ব জিৰ' কমা ৱাই মাইনাছ টু কমা মাইনাছ থ্ৰী থ্ৰি কমা মাইনাছ থ্ৰী আৰু ফাইভ কমা মাইনাছ থ্ৰি বিন্দুকেইটা এটা ত্ৰিভুজৰ শীৰ্ষ বিন্দু হ'লে ত্ৰিভুজটোৰ কালি হ'ব জিৰ' স্কোৱাৰ ইউনিট ঠিক আছে বি মূল বিন্দুৰ পৰা মাইনাছ থ্ৰী কমা ফ'ৰ বিন্দুৰ দূৰত কিনে হ'ব ফাইভ হ'ব টেন প্লাছ টেন ওৱান প্লাছ টেন স্কোৱাৰ টিটাৰ ডিভাইডেড বাই ওৱান প্লাছ কোৱাৰ স্কুৱাৰ টিটাৰ মান কেইটনা হ'ব টেন স্কোৰ টিটৰটো আছে সোতৰ পৰা পেলাই কাটাকাটি কৰিলে হৈ যাব সেইটো যদি টেন ইউজিকেল কোৱাত বি ইজুকে হয় তেন্তে এ প্লাছ বিৰ মানে নাইণ্টি ডিগ্ৰী হ'ব ঠিক আছে ছিক্স চেণ্টিমিটাৰ বেহাটো যদি এটা সময় সমান্তৰাল স্পৰ্শ দুটাৰ মাজত দূৰত্ব কিনা হ'ব বাহাৰত ঠিক আছে তাৰপিছত কুৱেশ্যনলৈ ব'লা কি আছে এটা বৃত্তক দুটা বিন্দুত ছেট কৰা ৰেখাখণ্ডক কি কোৱা হয় জীয়া কোৱা হয় ঠিক আছে ব'লা যে এটা বৃত্তক দুটা বিন্দুত ছেট কৰা ৰেখা কি কোৱা হয় জীয়া কোৱা হয় তাৰপিছত কুৱেশ্যনটোত কৈছে যে ইংলিছত কৈছে এভ দ্য পেৰমিটাৰ এণ্ড দ্য এৰিয়া অফ এ চাৰ্কল আৰ নিউমেৰিকেলি নিউমেৰিকেলি ইকুৱেল ইকুৱেল ধেন দ্য ৰেডিয়াছ অফ দ্য চাৰ্কল কি হ'ব এক চাৰি একক মানে পৰীণ তাৰপিছত কুৱেশ্যনত কৈছে যে দুটা ভিতৰত ব্যাহত ক্ৰমে এইট চেণ্টিমিটাৰ আৰু ছিক্স চেণ্টিমিটাৰ এই বিত্ত দুটাৰ কাঢ়ি বিত্ত দুটাৰ কালি যুগ ফলৰ সমান কালিৰ ভিতৰটোত ব্যাহত কি হ'ব বিত্তটোৰ বেহাৰটো কি হ'ব টেন চেণ্টিমিটাৰ পিছত কুৱেশ্যন কৈছে যদি এটা বৃত্ত পৰি দি টুৱেণ্টি টু চেণ্টিমিটাৰ হয় তেন্তে বৃত্তটোৰ এটা স্কোৱাৰ কালি কিতাপ হ'ব ছেভেণ্টি ছেভেন ডিভাইডেডেডেডেড বাই এইট চেণ্টিমিটাৰ স্কুৱাৰ ঠিক আছে তাৰপিছত কুৱেশ্যন ল'বা ছিক্স চেণ্টিমিটাৰ বাহিৰে বগৰ এটা বহক এটা বগৰাকীয়ে আঁকিব পৰা বিত্তটো কালি হ'ব ইমান নাইন পইণ্ট চাই চেণ্টিমিটাৰ স্কোৱাৰ তাৰপিছত কুৱেশ্যন কি কৈছে এটা বিত্ত পৰি দি তাৰ বেহাৰ কিমান গুণ ডাঙৰ পায় ঠিক আছে পাই গুণ ডাঙৰ প্ৰথম এন সংখ্যক স্বাভাৱিক সংখ্যাৰ মাধ্যম হ'ল এন প্লাছ ওৱান ডিভাইডেড বাই টু তাৰপিছত কুৱেশ্যনলৈ গ'লে কি কৈছে যে দাবি আগ চ আৰু দা এ আৰ মাজে থতি খোৱা দেখুৱা বিকল্প বাচি কৈছে ফোন নাম্বাৰ এ কটক এ ইয়াত কৈছে যে মানে দাবীত কৈছে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰকৈ পাই থাকোঁ গণক এটাৰ মূৰত আনটো সংযোগ কৰি পোৱা আয়তীয় গণকটোৰ মুঠ ফিষ্টকাইল ওৱান ছিক্সটি চেণ্টিমিটাৰ ঠিক আছে তাত আয়তীয় গণকটোৰ মুঠ ফিষ্ট কাইলৈ এইটো এইটো কুৱেশ্যনত মানে এইটো সূত্ৰ ইউজ হ'ব নাই যদি দুয়োটা সূত্ৰই দুয়োটা সূত্ৰ কৈছে ইয়াৰ আৰু দুয়োটাই সত্য তাৰমানে দুয়োটাই সত্য আৰু কমাই ইয়াৰ কি কি প্ৰকৃত ব্যক্তা হয় হৈছে কৈছে ইয়াত কি কৈছে ভিত্তৰ কালি বেহাৰ সৈতে বাঢ়ি যায় আৰু কৈছে আঁৰত ভিত্তৰ কালি এই জিকেলো পাইৰেজালে ইয়াত কি কৈছে এইটো বোল এটা সুধি এইটো বোল কোনটো বোল কোনটো সোঁতে এইটো কৈছে যে এৰ আৰু দুয়োটাই সৈতে আৰু কমাই এৰ হৈছে কি প্ৰকৃত পেক্ষা তাৰপিছত এনেকুৱা ছেইম দিছে যে দাবীত কি দিছে বাপৰে বাপ এ ৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ওৱান জিকিলো জিৰ' এ টু এক্স প্লাছ বি অ টু ওৱাই প্লাছ চি টু জিকেলো জিৰ' আঁৰত কি কৈছে সমীকৰণ ইয়াত কি কৈছে সমীকৰণ দিয়ে সদায় অদ্বিতীয় সমাধান থাকিব শুদ্ধ ইয়াতে পাই যাবা অঁ ইয়ে সেইটো আৰত অঁ আৰত এইটো বেলেগ এটা দিছে তাৰমানে এইটো কি কৈছে এ আৰ আৰু দুয়োটা অবুদ্ধ মানে এ আৰু আৰ দুয়োটাই কি ভুল হয় তাৰপিছত কুৱেশ্যনত কৈছে যে ছেম সেইবিলাক তোমালোকে চাই ল'বা এ আৰু আৰ দুয়োটাই কি সত্য আছে তাৰপিছতো কৈছে কি যদি যিকোনো তাৰমানে ইয়াতহে ক'বা এ আৰ আৰু দুয়োটাই অশুদ্ধ ইয়াত কৈছে কি দুয়োটা অবুদ্ধ কুৱেশ্যনটো চাইছা নাই ঠিক আছে তাৰপিছত কুৱেশ্যনলৈ ভালা কি কৈছে ছেম এনেকৈ দি আছে এ আৰ আৰু দুয়োটা সত্য আৰু আৰ কম এটা বেকাৰ নহয় তোমালোকেতো চাবা ছেকশ্যন বি ছেকশ্যন বিটো বেলেগ ডাঙৰ কুৱেশ্যন হয় লং কুৱেশ্যন তাৰপিছত দি দিম এতিয়া আহি যোৱা বিশ্বনাথ এটা কথা কেইজনক বিশ্বনাথৰ আগতে কৈ দিওঁ এইটো কেইটামান মই কৰি দিছোঁ আৰু কেইটামান তোমালোকে আছে সেইকেইটা তোমালোকে ট্ৰাই কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে নোৱাৰো কথা সেইটো নহয় মইতো বাৰ এটা বিৰিত কৈছিলোঁ যেন এটা বিৰিত কৈছিলোঁ যেন নোৱাৰিলেতো মই কি কৈছোঁ গুগলত ছাৰ্চ কৰি দিব দিব পাৰিলোঁহেতেন সেইকেইটা মই থৈ দিছোঁ হে তোমালোকে কৰিবা হ'ব ঠিক আছে মানে যিকেইটা পাইছোঁ চ'পৰাই হওক মিলাই চিলাই লিখিছোঁ যিকেইটা নোৱাৰোঁ সেইকেইটাটো তোমালোকে নোৱাৰো নহয় যিকেইটা মই পাৰিলোঁহেতেন কিন্তু কৰা নাই তোমালোকে কৈ দিবা ঠিক আছে মই তোমালোক কোনটো বৰ্গৰ সংখ্যা নহয় আহা কোন কোন আছে বিশ্বনাথৰ ৰিজাৰ হেণ্ড প্ৰেজেণ্ট দিয়া শুদ্ধটো হ'ব ছিক্স ছেভেণ্টি ফ'ৰ তাৰপিছত কৈছে ছেভেণ্টিন স্কোৱাৰ এইটিন স্কোৱাৰ মাজত তেনেকুৱা এটা অংক আহি পৰে থাৰ্টি ফ'ৰ হ'ব তাৰপিছত কৈছে যিয়ে হওক ওৱান পইণ্ট টু ইণ্টু টেন টুৱেণ্টি ফ'ৰ টেন টুৱেণ্টি মাইনেছ থ্ৰীৰ হ'ল ব্ৰেকেট স্কোৱাৰৰ মান হ'ব কি ওৱান পইণ্ট ফৰ্টি ফ'ৰ ইনটু টুৱেণ্টি ডে'ৰ মাইনাইছ ছিক্স ঠিক আছে তাৰপিছত কুৱেশ্যন বোলা এইটো দেখিছে মানে কলম কলম মিলাব লাগে এইটো এটা কথা কি জানে এয়াৰ লগত কি হ'ব বি এয়াৰ লগত যদি বি হয় দুয়ৰ লগত কি হ'ব দুয়ৰ লগত কি হ'ব চি টিঙৰ লগত কি হ'ব ডি একৰ লগত অভিয়াচলি ওৱানেই হ'ব এয়াৰ হ'ব ঠিক আছে চৌধ্যত টু চি পিছৰ কুৱেশ্যনত কৈছে যে যদি পি এটা অখণ্ড সংখ্যা হয় তেন্তে অযুগ্ম সংখ্যা অখণ্ড সংখ্যাৰ ৰূপটো কি হ'ব টু এছ পি প্লাছ ওৱান ঠিক আছে তাৰ পিছৰ কুৱেশ্যনলৈ গ'লা তলৰ কোনটো অপৰিম সংখ্যা অনিৰপণিক দশমিক বিস্তিটি আছে ডি মানে ছেভেন বাই থাৰ্টি সাত নম্বৰত কৈছে যদি লহাগু এ বি ই জিকেলটো টেন আৰু এ বি গণিত হয় এইখন আবিৰ গণিত হয় তেন্তে এ বিৰ মান কি হ'ব কুৱেশ্যনত চোৱা চৌধ্যটো হ'ব এ জিকেলু টেন বি জি গ'ল টু অঁ ঠিকে আছে পিছৰ কুৱেশ্যন ব'লা দিয়া আছে পি এক্স এটা টি গাত বহুত তেন্তে পি এক্সৰ সৰ্বাধিক তিনিটা শূন্য আছে পি এক্সৰ বক্ৰ এক্স সৰ্বাধিক তিনিটা চেট কৰি দুয়োটাই হ' চৰি এক আৰু দুই দুয়োটাইতো মানে ব'ল দুই অঁ দুইটাই সোধ দিব চৰি যদি এটা বহুপত শূন্য দুটা যোগ ফল আৰু গুণফল কৰা মাইনাছ জিৰ' টু হয় তেন্তে বহুপত্ৰ তেন্তে এক্স স্কোৱাৰ প্লাছ থ্ৰি থাইছ এক্স প্লাছ টু হ'ব দুটাটো ফি এক্স গ'লে এক্স স্কোৰ মাইনাছ থ্ৰীৰ ইনটো চৰি হ'ল থ্ৰী ইনটো অল ব্ৰেকেটৰ ভিতৰত আছে ওৱান মাইনাছ ওৱান এক্স ইন টু এক্স মাইনাছ ওৱান বহুপত্ৰ দুটা শূন্য এ আৰু ওৱান এৰমান কি হ'ব তেনেহ'লে ওৱান হ'ব ঠিক আছে এ ফ' এক্স স্কোৰ মাইনাছ এইট এক্স বহুপত্ৰ শূন্যবোৰ শূন্য ফলৰ গুণফল কি হ'ব জিৰ' তলৰ ৰৈখিক সমীকৰণ যিয়ে হওক দুয়োটা বিনিয়েট কি কৈছে জোৰ সংগত কিন্তু এক টু হৈছে এক জোৰ সংগত কিন্তু দুই যোৰ অসংগত দুইটো দুই যোৰটো অসংগত হয় চোৱা টাৰফিচৰ কুৱেশ্যনত কি কৈছে ব'লা ৰসিক সমীকৰণ এক্স মাইন টুৱেচ ই জিৰ' ঠাইছ এক্স প্লাছ ফ'ৰ ৱাই মাইনাছ টুৱেণ্টিকেলটো জিৰ' জিৰ' লেকবোৰ কি হ'ব এটা বিনিয়োগ ৰাখিব এক্স স্কুৱাৰ টু আৰু ৱাই স্কুৱাৰ মাইনাছ টুৱেণ্ট্ৰেডৰ মাজত নাইণ্টি ডিগ্ৰী হ'ব ফ'ৰ এক্স প্লাছ থ্ৰী ৱাইজ নাইন আৰু ফ'ৰ এক্স মাইনাছ থ্ৰী হৈ যায় কেলে চেকন সমীকৰণৰ সমাধানৰ সংখ্যা ওৱান ঠিক আছে তলৰ কোনটো দীঘা সমীকৰণ নহয় কি কৈছে যে তলৰ কোনটো দীঘা সমীকৰণ নহয় ব্ৰেকেটৰ ভিতৰত আছে থ্ৰী এক্স প্লাছ ওৱান ইণ্টু আকৌ ব্ৰেকেটৰ হ'ল ব্ৰেকেট থ্ৰী এক্স টু ছিক্স প্লাছ ওৱান হৈ যিহেতু ছিক্স এক্স মাইনাছ ফাইভ এক্স মাইনাছ ওৱান ঠিক আছে তাৰপিছত কুৱেশ্যনটো যি হওক এক্সাইজকাৰী ৰুটৰ ডি তাৰপিছত কুৱেশ্যনটোত কি কৈছে ইয়াৰ লগত মানে কলমটো মিলাব কৈছে ইয়াৰো দ্ৰুতটো চিচোৱা ইয়াৰ লগত তিনি মিলাই দিয়া বিৰ লগত চাৰি মিলাই দিয়া চিৰ লগত দুই মিলাই দিয়া আৰু ডিৰ লগত এক মিলাই দিয়া হৈছে অ'কে তাৰপিছত কুৱেশ্যনটো মানে কি কৈছে যে হওক দ্ৰতটো ডি মাইনাছ থ্ৰী ওৱান দেখিছা যি হওক তাৰপিছত কুৱেশ্যনকেইটা তোমালোকে ছ'লভ কৰিবলৈ চেষ্টা কৰিব নোৱাৰিলে মোক ক'বা মই মই কি আৰু দিম মই চেষ্টা কৰি গৈ আছোঁ আৰু কিমান দিন আছে এইকেইদিন কষ্ট কৰোঁ তোমালোকৰ কাৰণে যদি তোমালোকৰ ভাল হয় সঁচা মাত মিঠাই পঠাই দিবা যদি বালটো মানে এম চি কিউ যিকেইটা দিছে বাল হোৱাৰ বহুত মানে নাইণ্টি নাই হয় নাইণ্টি নহয় হাণ্ড্ৰেড পাৰ্চেণ্ট অহা আছে এম চি কিউ ইয়াৰ বাহিৰে এটাও নাহিব বুজি পাইছে কাৰণ এই গোটেইকেইটা কিতাপৰ ভিতৰত যিকেইটা চোৱা নাই ফৰ্টি ফাইভ মাৰ্কৰ এম চি কিউৰ কাৰণে মই কিমান মাৰ্কৰ এম চি কিউ দি আছোঁ হান থাউজেণ্ড এটা এম চি কিউ মানে থাউজেণ্ড মাৰ্কৰ এম চি কিউ দি আছোঁ ঠিক ন ফাইভ হাণ্ড্ৰেড ফাইভ মানে পাৰ্ট ওৱান টু কৈ দি আছোঁ ন গোটেই বুজি পাইছা সঁচা কথা এটা কথা কি জানা থাকিবই তোমালোকে জাষ্ট মন দি চোৱা পাইৰেলি লিখা লিখাটো মই নকওঁ তোমালোকে জাষ্ট চালি হৈ যাব ঠিক আছে অ'কে তাৰপিছত কি ডিষ্ট্ৰিক্টটো লৈ ব'লা কি আছে তাৰপিছত ডিষ্ট্ৰিক্টটো অঁ বিশ্বনাথ যিখিনি বাক্যটো তোমালোকে ট্ৰাই কৰিবা নোৱাৰিলেতো মই ক'বই মই কৰিম পিছত ডিষ্ট্ৰিক্ট আহি কৈছে গোলাঘাট আহা গোলাঘাটলৈ কি কৈছে ব'লা এতিয়া গোলাঘাট ডিষ্ট্ৰিক্টৰ এফ চি ক'খিনি চাই লওঁ কি আছিলে প্ৰথম কুৱেশ্যনটো এক্স ইজ প্ৰফেচনেল ওৱান বাই ৱাই আৰু ৱাই ইজুকেল টু টুৱেণ্টি হয় এক্স ইজুকেল টু ফাইভ যদি এক্স ইজুকেল টু ফিফটি হয় তেন্তে ৱাইৰ মান কি হ'ব যে এক্স এজিকেলটো ফিফটি হয় তেন্তে ৱায়াৰমান কি হ'ব টু এনচাৰ আছে কি টু তাৰপিছত তাত কি আছে ছাৰ ছেভেন ইছ টু ছিক্স আৰু ফ'ৰ ইচ টু নাইন অনুভৱত যে জোৰ তুলনা কৰিলে তলৰ কোনটো শুদ্ধ তলৰ হ'ব ছেভেন ইচ টু ছিক্স গ্ৰেটাৰ দেন ফ'ৰ ইছ টু নাইন তাৰপিছত কুৱেশ্যনত কৈছে যে থাইচ এন প্লাছ থ্ৰাইচ এন প্লাছ ওৱান ডিভাইডেড বাই ট্ৰাইচ এন প্লাছ ওৱান মাইনাছ ট্ৰাইচ এনৰ ওৱান টু হ'ব তাৰপিছত কুৱেশ্যনত কি কৈছে যে যি হওক সেইটো শুদ্ধটোতো বাৰ দুটা যোগাত্মক অকণ কি আৰু ফাইভ দিয়া থাকিলে এটা দুটা অ'ড থাকিলে এটা দু এটা দুটা অড এতিয়া সংখ্যা কি আৰু কেনেকৈ কৈছে ন আৰু থাকিব যাতে এই যে ক'লে ফাইভ কিউ প্লাছ আৰ্জত শুদ্ধটো ল'ব বি তাৰপিছত কুৱেশ্যনত কৈছে তলত দিয়া অংশ দুটা মিলাই শুদ্ধ বিকল্পটো নিৰ্বাচন কৰা মিলাই পেলাই শুদ্ধ নিৰ্বাচনটো অ'কে ছাৰ কি কৈছে ইয়াৰ শুদ্ধটো এনে এক নম্বৰত কৈছে আটাইতকৈ সৰু মৌলিক সংখ্যা আৰু আটাইতকৈ সৰু যৌগিক সংজ্ঞাৰ গঢ়াও ৰো থ্ৰী ঠিক আছে ফৰ্টি থ্ৰী ডিভাইডেড বাই টু এইচ ফ'ৰ টু থ্ৰী ফ'ৰ ইনটো স্কোৱাৰ পৰিমাণৰ সংখ্যাটোৰ দশমিক প্ৰসাৰণ পৰিসমাপ্তি হোৱা স্থানৰ সংখ্যা থাৰ্টিন কিমান আছে থাৰ্টিন ফিজত কৈছে যে দ্য ডি মেল অ ন মানে কোনটোৰ লগত কোনটো মানে মিলাব কৈছে এক নম্বৰৰ লগত কোনটো হ'ব যে আটাইতকৈ সৰু মৌলিক সংখ্যাৰ আটাইতকৈ সৰু যৌগিক সংখ্যাৰ গঢ়াও আটাইতকৈ সৰু মল্লিকাৰ আটাইতকৈ সৰু যৌগিক সংখ্যাৰটো জানা এক মানে একেৰ লগত কেনেকৈ হ'ব যিয়ে হওক যিটো লগত দেখিছা একৰ লগত হ'ব চি পিছত আছে ইয়াত অলৰেডি চোৱা দিয়াই আছে উত্তৰটো পিছত দুয়োৰ লগত কি আছে দুইয়ৰ লগত আছে কি ডি দুইৰ লগত আছে ডি মানে চাৰি দুইৰ লগত আছে দি পিছত তিনিৰ লগত আছে কি এ টুৱেণ্টি চেভেনক ফুৰক মানে আটাইতকৈ সৰু সংখ্যা যিটো সংখ্যা টুৱেণ্টি চেভেন ৰুটৰ পৰা টুৱেণ্টি চেভেনক হৰণ কৰিলে এইটো ফুৰিম সংখ্যা ৰুট থ্ৰী ৰুট থ্ৰী আটাইতকৈ ডাঙৰ সংখ্যা যিটো সংখ্যা ছেভেণ্টি আৰু ওৱান টু ফাইভক হৰণ কৰিলে এইটো টু যোনটো আছে তেৰ ঠিক আছে চাৰি নম্বৰটো মানে কি আছে বি তেনে শুদ্ধটো দিয়ে কিছুমান তলৰ চিত্ৰত বহুত দেখিছে যিয়ে হওক শুদ্ধ উত্তৰটো মানে এনেকুৱা যদি আহি যায় ডাইগ্ৰাম দেখিছে ত্ৰিচলৰ নিচিনা এটা দেখা দেখা গৈ আছে এইটো মানে কি হ'ব এ এটা অভিনয় নাই দা জিৰো দিয়াৰ ইজ ন' জিৰো ঠিক আছে ব'লা তাৰ পিছৰ কুৱেশ্যনত কি কৈছে ফাইভ মাইনাছ থ্ৰী ৰ'ট টু ফাইভ প্লাছ থ্ৰী ৰ'ট টু শূন্য বিছটা দেখাই দিব উপায়টো হ'ল

স্পীডটো সত্য মানে এইটো সত্য ফাইভ বেটেৰীটো ঠিকেই আছে সত্য কিন্তু কিউটো সত্য মানে কিউটো সত্য ঠিক আছে তাৰপিছত কুৱেশ্যনত গৈছে এক্সোৱে প্লাছ বিএ্স প্লাছ চি ইজটো জিৰ' কমাই এন ইজিকেলটো জিৰ' হোমিকৰণৰ ম'লটো এটা পূৰণ ভুল যোগ পলোঁ সমান হ'ব যদিহে বি প্লাছ চি ইজিকেল জিৰ' হয় যি হ'ব ইমান ডাঙৰ লম বা কুৱেশ্যন গৈছে এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইজাল জিৰ এন হোমিকনটোৰ ম'লটো এটা বাস্তৱৰ মন যোগ হ'ব যদিহে বি স্কুৱাৰ মানে ফ'ৰ এ চি ইজ নট এফাৰফ্ৰেক্ট স্কোৱাৰ এটা পূৰ্ণ বৰ্ডত আহে ঠিক আছে যিয়ে হওক এটা সমগ্ৰ অন্ধৰ শুদ্ধত চি ফাইভ এক্সিছ কেজিকেল টু হাণ্ড্ৰেড ঠিক আছে এটা সমদ্ৰ প্ৰকৃতিৰ ফটো এক্স আধাৰ অন্ধ ডি মুঠ ফদৰ সংখ্যা এন আৰু অন্তিম ফদ হ'ল ৱাই ত' শুদ্ধতটো কি হ'ব এইটো দেখিছে ন চি চি নম্বৰটো ৱাইজিকেল টু এক্স প্লাছ ব্ৰেকেটৰ ভিতৰত এন টু ডি যদি এটা ত্ৰিভৰ কোন তিনিওটা সমান্তলি থাকে আৰু সিহঁতৰ সাধাৰণ অন্তৰ থাৰ্টি ডিগ্ৰী হয় তেন্তে কোনকেইটা হ'ব থাৰ্টি ডিগ্ৰী ছিক্সটি ডিগ্ৰী নাইণ্টি ডিগ্ৰী ঠিক আছে একদম ইজি আৰু পিছৰ কুৱেশ্যনত কৈছে যদি এ কমাৰ বি কমাৰ চি সংখ্যা তিনিটা সমান্তলি থাকে তেন্তে চি প্লাছ এম মাইনাছ টু এছ বি ইন্টু এ প্লাছ বি মাইনাছ টুৱেচ চি ইন্টু বি প্লাছ চি মাইনাছ টু এছ এৰ মান হ'ব জিৰ' ডিগ্ৰী আৰু পিছৰ কুৱেশ্যনত কৈছে যদি ট্ৰায়েংগেল এ বি চিৰ ডি ফেৰেল যিটো ফ'ৰ চেণ্টিমিটাৰ তাৰ পিছৰ কুৱেশ্যনত আহি যোৱা যদি এ বি ফেৰেল চি ডি চেণ্টাৰ এক্সৰ মান কিমান হ'ব এক্স হ'ব ফ'ৰ চেণ্টিমিটাৰ ঠিক আছে যদি ট্ৰাইংগল এ বি চি সবাহ পি কিউ আৰ ট্ৰেংগেল পি কিউ আৰ এ বি চিৰ পি কিউ আৰমা ক্ৰমে থাৰ্টি ছিক্স ছেণ্টিমিটাৰ থাৰ্টি ফ'ৰ চেণ্টিমিটাৰ যদি টুৱেণ্টি চেণ্টিটাৰ যদি পি কিউ গ'লে টেন চেনি টেন কিমান হ'ব ইমান কিমান ফিফটিন চেণ্টিমিটাৰ ঐ এক্স অক এ মাইনাছ টু কমে ছিক্স দিনটোৰ দূৰত কেইটনা হ'ব ছিক্স ঠিক আছে থাৰ্ড ফিচাৰ কুৱেশ্যনত কি কৈছে যদি এক্স অক্ষৰ এখন সমত হ'ল দাফোনত ডাফিন হিচাপে ধৰা হয় তেন্তে পিন্ধে টু থ্ৰী উইণ্ডোটোৰ প্ৰতিবিম্ব হ'ব কেইদিনা এছ টু মাইনাছ থ্ৰী হ'ব যদি পি এ বাই থ্ৰী কমা ফাইভ উইণ্ডো টু এ মাইনাছ থ্ৰী ফ'ৰ আৰু ভি নাইন ছিক্স হ'ব মধ্যবিন্দু মধ্যবিন্দু হয় তেন্তে ইয়াৰ মন হ'ব নাইন ঠিক আছে যদি চাইন হ'ল ফাইন টু ওৱান আৰু টেন বিটা ইন টু ওৱান চৰি চাইন আলফা ইজিকেল টু ওৱান আৰু টেন বি টা ইজিকেল টু ওৱান হয় তেন্তে এ মাই আলফা ইনটু আলফা মাইনাছ বিটা কি হ'ব ফৰ্টি ফাইভ ডিগ্ৰী ফাইভ কোচিক স্কুৱাৰ থ্ৰিটা মাইনাছ ফাইভ ক' স্কোৱাৰ থ্ৰী টাজিকেল টু কিমান হ'ব ফাইভ হ'ব তলৰ অংশ দুটা মিলাই শুদ্ধ বিকল্পটো বাছনি কৰা তলৰ অংশ দুটা মিলাই চাবা কি আছে যে কচ স্কেয়াৰ মানে কি হ'ব কচাৰ মানে অন টেন স্কুৱাৰ মানে চাইন স্কুৱাৰ বাই কচ স্কুৱাৰ ঠিকে আছে চাইন স্কুৱাৰ লগতো জানাই কচ স্কুৱাৰ ওৱান মাইনাছ কচ স্কোৱাৰ আৰু এইটোৰ লগত এইটো ইয়াৰ লগত চাৰি আৰু বিৰ লগত থ্ৰী তিনি ৰাজ্য আছে ইয়াৰ লগত চাৰিবিলাকে তিনি ভুদ্ৰটো বি হ'ব ঠিক আছে ভুদ্ৰতো দেখিছে বি ইয়াৰ লগত চাৰি মিলিছে হা তাৰপিছত কুৱেশ্যনত বোলে কি কৈছে এটা বৃত্তৰ এটা ভিত্তৰ এটা বিন্দুত টনা স্পৰ্শ আৰু এই বিন্দুৰ মাজেৰে যোৱা পেহাৰ্টৰ মাজৰ কোনটো নাইণ্টি ডিগ্ৰী কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী ঠিক আছে তাৰপিছত বোলে কি আছে চিতৰ পি আৰু পি ভি কম অ' কেন্দ্ৰীয় বৃত্তৰ দুডাল স্পৰ্শ ইয়াত দিছে যদি এ পি ভি ফটি তেন্তে এ পি এ পি বি যদি ফৰ্টি হয় চাব মই কৈছে ছেভেণ্টিনৰ উত্তৰ কেনেকৈ যে এ পি ভি ইয়াত যদি ফৰ্টি হয় এটা চতুৰ্ভুজৰ ট'টেল মান কিমান জানা এটা চতুৰ্ভুজৰ থ্ৰী ছিক্সটি ডিগ্ৰী দেখিছ এ পি ভি যদি কোনৰ কথা কৈ থাকে তেনে সেইটো ওলাই যাব কিন্তু কৈছে কি এ অ' পি ওলাব লাগে এ অ' পি ঠিক আছে এ অ' পি ওলাব লাগে ये पी ओल लगे अच्छा इतना युद्ध नाइन्टी डिग्री न ना? और ये ओ पी कि दी फर्टी डिग्री ठीक है फोर्टी आदा लाभ टूवी और थे कि ठीक है से वन सिक्सटी लम्बा थी नाइन्टी है नाइन्टी बैठ दिया নাইণ্টি বাদ দিলে এক তাৰ কৰা ষোল্লৰ পৰা নগ'লে ছেভেণ্টি শুদ্ধটো কিমান হ'ব ছেভেণ্টি বুজি পাইছে মানে ট'টেল গড় বাদ দিছোঁ ন ইয়াত আধা কি লৈছোঁ জানাই এইটো গড় তল এটা আছে সেইকাৰণে মানে বিছ চল্লিছৰ আধা বিছ লৈছোঁ ঠিক আছে বিছ ইয়াতো অলৰেডি বিছ আছে মানে বিছ আৰু এইটোতো জানা বেহাৰ দলম্ব কি হয় নাইণ্টি ডিগ্ৰী নাইণ্টি আৰু ইয়াৰ কি হয় চৰি নাইণ্টি আৰু টু কি আছিলে ইয়াত বিছ ডিগ্ৰী এ হ কিমান হয় কি কৈ আছোঁ ট'টেল আছিলে বাতো আছিলে ট'টেল আছিলে কিমান হাঁহিৰ পৰা বিছ গ'লে হাতী থাকে না হাতীৰ পৰাই নব্বৈ পাতিলে যোনটো থাকে এইটোৱেটো ওলাই গৈ যাব ঠিক আছে ছেভেণ্টি ডিগ্ৰী এ অ' পি চৰি এ' পিতে কৈছে এ অ' ঠিক আছে তাৰপিছত কুৱেশ্যনটো ব'লা এটা বিন্দু কিউৰ পৰা এটা বিন্দু বৃত্তই স্ফোৰক টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ যিয়ে হওকটোৰ ছেভেন চেণ্টিমিটাৰ এক্স বেহাৰ যোগেদি এটা বৃত্তৰ ৱাই ডিগ্ৰী ৱাই ডিগ্ৰী থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো টু এছ পাই এক্স এটা বৃত্তৰ বেহাৰ দ্বাৰা এটা সমবহ ট্ৰিভ বাহু দিশ সমান সিহঁতৰ কালিৰ অনুপাত হ'ব ফ'ৰ বাই এইচ টু ৰোট থ্ৰী ফ'ৰ বাই এইচ টু কি হ'ব ফ'ৰ বাই এইচ টু ৰুট থ্ৰী তাৰপিছত কুৱেশ্যনলৈ ব'লা দুটা ভিত্তৰ ফৰিদীৰ মান ফ'ৰ ফাইৰ পৰা এইট ফাইভ লৈ এইট ফাইভ লৈ বৃদ্ধি কৰা হ'ল বৃত্ত দুটাৰ কালিৰ অনুপাত হ'ব ওৱান ইচ টু টু ফ'ৰ ওৱান ইচ টু ফ'ৰ্বুদ্ধটা সমন মিটাৰ ওৱান পইণ্ট ফ'ৰ মিটাৰ তেন্তে দুটাৰ মোট কি হৈছে দুটা সময়ৰ স্তম্ভৰ উচ্চত ছেভেন মিটাৰ পইণ্ট ফ'ৰ মিটাৰ তেন্তে ওৱান টু থ্ৰী পইণ্ট টু মিটাৰ স্কোৱাৰ এইটো কুৱেশ্যন যি হওক শুদ্ধতাটো কি হ'ব ওৱান ছিক্সটি টু ওৱান ছিক্সটি ফাইভ কুৱেশ্যন মই বুজাই দিওঁ এইখিনি স্কুলত দৰৱ শ্ৰেণী থাৰ্টিগৰাকীয়ে ছাত্ৰ ছাত্ৰীৰ উচ্চতা চেণ্টিমিটাৰ তলত দিয়া ধৰণৰ এই বিভাজনটোৰ বহু সুলভ শ্ৰেণী বহু সুলভ ইয়াত একদম ইজি হয় মই কৈ আছোঁ ইয়াত ডাঙৰ সংখ্যাটো কোনটো থাৰ্টি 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 ন ন ন ন থাৰ্টি যোনটোৰ ওপৰত থাকে সেইটো মানে বহুলোক শ্ৰেণী কয় এইটো এনেকৈ দি আছে ন এনে এনেকৈ দিলে তেনেহ'লে ইফালো হ'লহেঁতেন বুজি পাইছে এইটো এনেকৈ ঘূৰাই দিলে তাৰমানে এইটো কি ছিক্সটি ফাইভ টু কিমান আছে ছিক্সটি টু ছিক্সটি ফাইভ এক মিনিট ইয়াৰ কাৰণ আছে এইটো হোৱাৰ কাৰণ কি জানো ইয়াত নায়েই তাৰমানে এইটো শুদ্ধ কনফিউজ কৰি দিছে ইয়াত যদি আৰু এটা গড় থাকিলে তেনেহ'লে এইটো শুদ্ধ লেহেঁতেন তাৰমানে কি লৈছে এইটো চেভেনটিনত টুৱেণ্টি চেভেন কিয় লৈছে কাৰণ এইটো চোৱা ইয়াৰ ফিচৰ গড় আছে ঠিক আছে ইয়াৰ আগৰ গড় আছে কিন্তু এইটোৰ ফিচৰ গড় নাই ঠিক আছে সেইকাৰণে এইটো ৰং অকে কি হ'ব বহল শ্ৰেণীটো ওৱান ছিক্সটিৰ পৰা ওৱান ছিক্সটি ফাইভ অ'কে সংগবদ্ধ তথ্যৰ বাদ্য নিৰ্ণয় কৰোঁতে আমি ধৰি লওঁ যে প্ৰতিটো শ্ৰেণীৰ অন্তৰত এই শুদ্ধটো শ্ৰেণীসমূহৰ মধ্যবিন্দু দেখিছে কেন্দ্ৰীয় পিছৰ কুৱেশ্যনটো কৈছে তলৰ কোনটো এটা ঘটনাৰ সম্ভৱিত হ'ব নোৱাৰে তলৰ কোনটো এটা ঘটনাৰ সম্ভৱিত নোৱাৰে শুদ্ধটো ওৱান পইণ্ট জিৰ' ওৱান মাইনাছ ফাইভ মাইনাছ ফ'ৰ মাইনাছ থাইনাছ টু ড আজে বাজে কি আছে গোটেইকেইটাৰ সম্ভৱিতাটো ওলাব লাগে থ্ৰী বাই ইলেভেন এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ ইলেভেন কৈছে ওলাব কি বাছনি কৰাৰ সংখ্যাটোৰ বৰ্গ ওৱান বা ওৱানতকৈ সৰু হোৱাৰ সম্ভাৱিতা এক মিনিট ওৱান বা ওৱানতকৈ সৰু আছেকেইটা ওৱান বা ওৱানতকৈ সৰু ওৱান বা ওৱানতকৈ সৰু তাত ঠিক আছে মাইনাছ থ্ৰী বাই কি হ'ব এলেভেন অ'কে ইয়াত মোৰ কনফিউজ আছে তোমালোকে ক'বাচোন মোৰ দেইটো নে এইটো হ'ব মোৰতো ডাউট লাগি আছে যিয়ে হওক ভালদৰে মিহলোৱা ফিফটি টু এটা কাৰ্ড থাকে এইযোৰ তাজপাত তাজপাতৰ এইযোৰ কি তাজপাতৰ পৰা এটা কাৰ্ড টানি লোৱা হৈছে কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা হ'ল ৰাণী গোটেইকেইটা আছিলে কোৱাচোন

থার্টি এইট বাপ কাপ্রি ভাব তোমালোকে পরিচয় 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 লেট হব ইয়াৰ শুদ্ধ হৈছে এক আৰু দুই শুদ্ধ এটু শুদ্ধ এই শুদ্ধ ঠিক আছে তারপর কুয়েশন কি কে যে হোক ই বি দিছে মানে এ সত্য কিন্তু বি সত্য ঠিক আছে যদি ইয়াত ক্রি এক্স ফাইভ হব মাইনাস টু এক্স প্লাস এইট ইজুকাল টু সেভেন তারপি কুয়েশন কিন্তু যুদ্ধ কটাকাটি কেটা বিন্দুত এটা বিদ্যুৎ কটাকাটি কৰিব ঠিক আছে

গ্ৰুপ বি মই লং কুৱেশ্যনৰ কমন দিম এন চিকিউ ভিডিঅ' বনোৱাৰ পিছতে দি দিম ঠিক আছে তোমালোকে কুৱেশ্যনকেইটাকেইটা চোৱা অ'কে ঠিক আছে অ'কে আহিছোঁ এতিয়া বংগাইগাঁও কোনখন আচাব বংগাইগাঁও হেৰি হেণ্ড ট্ৰেজেন দি ঠিক আছে কি কৈছে যে ফাৰ্ষ্ট কুৱেশ্যনে কৈছে তলৰ কোনটো একক স্থানত ফ'ৰ থাকিব এইটিন স্কোৱাৰ স্থানত কেইটাকে ফ'ৰ থাকিব তলৰ কোনটো পুনৰ বৰগংকা থ্ৰী ফ'ৰ থ্ৰী মানে ফুৰ পুনৰ বৰগঞ্কা লাগিব পিছত কৈছে যে দ্য ভেলু অফ টুৱাইজ বাই থাৰ্ড স্কোৱাৰ ইজ অঁ টু বাই থ্ৰী হোল স্কোৱাৰ মান হ'ব কি টু বাই থ্ৰী স্কোৱাৰ দেখোন অঁ এতিয়া চেমেই দি দিছে কি সেইটো হ'ব ন ওলাই দিয়া নাই ওলাইকে আৰু অ'কে তাৰপিছত মানে কনফিউজ কৰিবলৈ দিয়া এনেকুৱা কৈছে অঁ ইউগ্লিঅৰ বিভাজন প্ৰমিকাৰ মতে দুটা ধনাত্মক অকণ ৰবি দিয়া হৈ গ'লে এনে দ্বিতীয় অঘণ্ড কি আৰু আঁৰৰ থাকিব আৰ্থ থাকিব ক'ত এইটো চি নাম্বাৰ তলৰ কোণটো বহু পথ পায় বহুত আছে যদি ৱাই আজিকালি এফ এক্স বহু পথ বহু পথ ৰাহিটোত লেকডালে অখক তিনিটা বিন্দুত চেট কৰে তেন্তে এফ এক্সৰ শূন্যৰ সংখ্যা হ'ব কিমানটা ঠাইছটা ঠেৰিটা তলৰ কোণটো বহু পথ এক্স প্লাছ ৰুট ফাইভটো হ'ব বহু পথ ঠিক আছে তারপর কুয়নলে গলায় কি আছে সাওগে এক্স প্লাস ওয়াই প্লাস এক্স আর এক্স মাইনাস ওয়াই জেল সমাধান টু হব টু কমা থ্রি টাস এক্সএস মাইনাস এক্সএ প্লাস থ্রির যের মূল দুটা কি সমান সমান কোনো বাস্তব মূলেই নাই এটাও নয় এক্স অক্ষরপরা পি টু থ্রি বিন্দুর দূরত্ব হব থ্রি বাছনি করা তলৰ শুদ্ধত্ব মাছ কোনটো মুঠ কৰিছে ইয়াৰ নেকি হ'লে টু পইণ্ট টুৱেণ্টি টু টু পইণ্ট টুৱেণ্টি ফাইভ হ'ব ফ'ৰ পইণ্ট ছয় ছয় ফ'ৰ পইণ্ট ফাইভ যিয়ে হওক পিছত আহি যোৱা কুৱেশ্যনত কৈছে ফাইভ এক্স মাইনাছ থ্ৰীগৈ ওৱান আৰু টেন এক্স মাইনাছ টেন এক্স প্লাছ ছিক্স হৈছিল হোমীকৰণবোৰে বুজোৱা ৰেখা দুডাল হ'ব কি ওপৰৰ ৰেখাও নহয় সমান্তৰাল ৰেখা লগাল হওক কটাকটি হওক নন যদি আকৌ ৰোগীক সমীকৰণ সংগত হয় তেনেহ'লে ৰেখা দুডাল কি হ'ব কটাকটি কৰে বা মিলি যায় তলৰ কোনটো দীঘাত সমীকৰণ নহয় দীঘাত ওপৰত কি থাকিব লাগিব তোমালোকে জানাই তলৰ কোনটো দীঘাত সমীকৰণ নহয় দীঘাত দীঘাত এইটোতো নাই কিন্তু দীঘাত যেন থাকে অৱস্থাত কিবি ইয়াতেতো কনফিউজ হয় যদি কুৱেশ্যন এইটো ভুল হৈ থাকে তেনেহ'লেতো বোলে ইয়াত যদি এনেকৈ থাকে তেনেহ'লে এইটো শুদ্ধটো নহয় কুৱেশ্যন সমীকৰণ দীঘাত নহয় ওপৰত গাত ধুই থাকিব লাগিব ঠিক আছে ইয়াত চোৱা তাৰপিছত ব'লা যদি এক্স মাইনাছ টু হোল স্কুৱাৰ প্লাছ ওৱান ইজুকেল টু এছ ছিক্স মাইনাছ থ্ৰীৰ বাস্তৱ আৰু ভিন্ন মান থাকে তেতিয়া বি স্কুৱাৰ মাইনাছ ফ'ৰ এ চি লেছ দেন গ্ৰেটাৰ দেন জিৰ' চাই চাইডৰ কুৱেশ্যনটো তাৰপিছত কুৱেশ্যনত বলা কি কৈছে ট্ৰাইংগেল এ বি চি হ'ব ৰম আৰু হ'ম ট্ৰাইংগেল ডি এফ এংগেল এজিকেল ফ'ৰ্টি চেভেন কম বি ইকেল এটি থ্ৰী দেন চি ইজিকেলি কেইদিন হ'ব সাত আঠ ন দহ পঞ্চাছ আৰু আছে কিমান হয় নব্বৈ এহ ত্ৰিছ অঁ থাকে আৰু কিমান এহিৰ পৰা ত্ৰিছ গ'লে পঞ্চাছ অ'কে এইটো ঠিকে আছে এটা ট্ৰাইংগলৰ টুটেল ট্ৰাইংগলৰ টুটেল ওৱান কিমান ওৱান এইটি ডিগ্ৰী ঠিক আছে অ'কে তাৰপিছত কুৱেশ্যনত ব'লা এটা বৰ্গ আৰু লম্বাছ সদায় সদৃঢ় হয় ওৱান প্লাছ টেন স্কুৱায়াৰে ডিভাইডেড ওৱান ওৱান প্লাছ থাৰ্টি স্কুৱায়াৰেট টেন স্কোৰে চাইন টু আইচে ইজিকেলটো টু চাইনে সত্য যেতিয়া ইজিকেলটো জিৰ' ডিগ্ৰী হ'ব ইফ চাইন থিটাই ইজিকেলটো কাষ্টন দ্য বেলো অফ থিটাৰমান কিমান হ'ব ফৰ্টি ফাইভ ডিগ্ৰী কিমান নিৰ্দেশ অনুসৰি উত্তৰ লিখা ইলেভেন স্কোৱাৰ আৰু টুৱেলভ স্কোৱাৰ মাজত কিমান স্বাভাৱিক সংখ্যা আছে ওৱান মাৰ্কৰ হয় ঠিক আছে যদি পিছ প্ৰফেশ্যনেল কি বাৰু এইটো আগত আহিছে চাই ল'বা এইটো মানে ৰিলেটেড আকৌ পাইছোঁ দুটা ধনাত্মক অখণ্ড সংখ্যা ক'ত পঢ়াইছে হে চোৱা দুটা ধনাত্মক অখণ্ড সংখ্যা ইয়াৰ বি লাহক আৰু বাহক কি এক মাৰ্কৰ ফিঅৰ কি ফিৰ কিমানৰ বাবে টুৱাইছ এক্স মাইনাছ থ্ৰী মাইনাছ ফাইভ জিৰ' আৰু ফ'ৰ এক্স প্লাছ ফাইভ ফি ৱাই মাইনাছ টেনৰ যিটো জিৰ' সমীকৰণবোৰ অহীম সংখ্যক কমাত্ৰ থাকিব ওৱান কমাৰ জিৰ' টু জিৰ' কমাৰ টু দুটাৰ দিনত যিয়েই হওক তোমালোকে কুৱেশ্যনটো চাই যোৱা ঠিক আছে চাই যোৱা মই তোমাক পিছত লং কুৱেশ্যনৰ কমেণ্ট দি দিম তোমালোকক হৈছে দেখিছে বৰা লাভ লাভ লা হৈছে এয়া আহি গ'ল আমি চৰাইদেউ ডিষ্ট্ৰিক্ট কোন কোন আছে চৰাইদেউৰ

যে তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানপত থাকিব টেন টুৱেণ্টি থাৰ্টি আৰু ছিক্সটি দ্য ভেলু অফ এম ফ'ৰ মানে এইখিনিৰ বাবে আমাৰ মানুহে কি হ'ব দিয়াই নাই হাঁহ টকা চৰাইদেউৰ চৰাইদেউৰ যিবিলাক আমাৰ মোৰ ষ্টুডেণ্ট মানে চৰাইদেউৰ যিবিলাক মোৰ ষ্টুডেণ্ট আছে দিদিচুন ঠিক আছে তলর কোনটা সংখ্যার মধ্যে সিক্সটিতে স্বাভাবিক সংখ্যা আছে থার্ড স্কোয়ার এন্ড থার্টি ওয়ান স্কোয়ার সাবা আছে সিক্সটিতে আছে এই ফোরণ করে যাব টোয়েন্টি থার্ডর গণকর এক স্থানের অঙ্কটা হল সেভেন এটা কাম করা যে দেখে জানো তিন তিনি তিনি শূণ্য ন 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 তিনি শুনান সাতাইছ এঘাৰ এ চাৰ চি ফৰণ থ্ৰী ফ'ৰণ থ্ৰী তিনি তিনি শূণ্য সাতাইছ এঘাৰ ছেভেন ঠিক আছে সদ্যত্তৰ তাৰপিছত স্কুলৰ বিভিন্ন বিভাজন ফৰ্মে কামতে যদি এ জেকিলে বি কি আৰু আৰ য'ত এ আৰু বি যোগাত্মক অখণ্ড সংখ্যা আৰু বি জিকিলে থ্ৰি তেন্তে এৰ মানবোৰ হ'ব এৰ মানবোৰ কি হ'ব ছয় বি নম্বৰটো শুদ্ধ জিৰ' কম ওৱান এণ্ড টু ঠিক আছে দুটা সংখ্যা ইয়াৰ বিৰ লাগ এল হ'লে সংখ্যা দুটাৰ গঢ়াও হ'ব এম আই বি এল যিবোৰ সংখ্যাৰ দশমিক বিস্তৃতি নিৰুধি প্ৰাণিক তেনে সংখ্যাবোৰৰ কি হ'ল পৰিমাণৰ সংখ্যা হয় এটা দীঘাত বহু পথ যাৰ শূন্য দুটাৰ পূৰণ পল আৰু সমষ্টি দুটা যথাক্ৰমে ফাইভ আৰু এইট হ'লে বহু শুদ্ধ বাকী এক্সেছ কৰক মাইনাছ এইট এক্স প্লাছ এই ঠিক আছে তাৰপিছত কুৱেশ্যনটো কৈছে এটা বহু ফুট হ'ব যদি এজুকেলটো এন ভি ন এজুকেলটো জিৰ' ঠিক আছে তাৰপিছত কৈছে লেখৰ পৰা দুই উক্তি উক্তি লিখ হ'ল লেখটো ঠিক আছে যদি কিতাপ এটাকৈ বান্ধি চোৱা কিতাপৰ পৰা কিতাপৰ বাহিৰৰ পৰা নাহে ন কিতাপৰ ভিতৰত আছে যদি নহয় আছে ভিতৰত চেক কৰি ল'ব ঠিক আছে সেইটো শুদ্ধ উত্তৰ হ'ব যে ইয়াত উক্তি কিতাপ এটা চোৱা এক নম্বৰটো কৈছে শূন্য এক্স এফ এক্সৰ শূন্যৰ সংখ্যাটো ওৱাই জুগেল এফ এক্সৰ শূন্য সংখ্যাটো ওৱাই জুগেল এফ এক্সট্ৰে তাৰ কি তেনেহ'লেতো কি হ'ব উক্তি এক ওৱান ওৱান চৰি ওৱান টু শুদ্ধ কিন্তু এইটো শুদ্ধ আছে কিন্তু এইটো অশুদ্ধ দেখিছা তাৰপিছত কুৱেশ্যনত ব'লা তলৰ তাৰিখে পৰম্পৰা এক্সৰ মানলৈ হাই হাই দেই ৰ'ব কি ওলাব গৈছে যে এক্সৰ মান উলিওৱা মানে এক্সৰ মানটো ওলাব গৈছে যে এইটো ঠিক আছে এইটো হ'ব লাগে চিত্ৰত ওৱান টু তলত লেখক আছে এক্স প্লাছ ওৱাই ইজিকেল ডেটটো তাৰপিছত কুৱেশ্যনত ব'লা তলৰ কোনবোৰ সমীকৰণ অসংগত টু এক্স এক্স মাইনাছ থ্ৰী ৱাই ইজিকেল ডেট ফ'ৰ এক্স মাইনাছ ছিক্স ৱাইজিকেলি নাইন ঠিক আছে যদি থ্ৰি এক্স প্লাছ টু কে ৱাই মাইনাছ টুকুৰা জিৰ' আৰু টুৱেচ এক্স প্লাছ ফাইভ ৱাইজ সমান্তৰাল তেন্তে ফিফটিন বাই কে হ'ব ফ'ৰ তাৰপিছত কুৱেশ্যনবিলাকে কৈছে যে হাফ অফ এক্স স্কুৱাৰ মাইনাছ এম এক্স মাইনাছ ফাইভ বাই ফ'ৰ ইজিৰ' এটা মূল হয় তেন্তে এমৰ মান কি হ'ব মাইনাছ টু তলৰ কোনটো সমীকৰণৰ মূলকেইটাৰ সমষ্টিক থ্ৰি এক্স স্কোৱাৰ প্লাছ টু থ্ৰী এক্স মাইনাছ থ্ৰী টু হ'ব দ যদি টু এক্স এক্স স্কুৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ কে মাইনাছ ওৱানৰ সমীকৰণ দুটা মূল দুটা এটাৰ অন্তৰ অনন্য কয় তেন্তে ফ'ৰ যদি এটা সমাধ্ৰ প্ৰকৃতিৰ সাধাৰণ অন্তৰ ফাইভ তেন্তে এই এইট টেন মাইনাছ এই থাৰ্টিনৰ মান কি হ'ব টুৱেণ্টি ফাইভ যদি এটা সময়ত প্ৰকৃতিৰ দ্বিতীয় পথ আঠ আৰু দ্বিতীয় পথ বিছ তেন্তে প্ৰথম ফটো হ'ব আঠৰ ফুৰি কৰিলে কিমান মাইনাছ ফ'ৰ কৈছে যে সমন্ত্ৰ প্ৰকৃতি মানে ফাইভ এইট ইলেভেন মনৰ সংখ্যা ছিক্সটিন ডাল সমন্ত ফল হ'ব ফ'ৰ ফ'ৰ জিৰ' দেখিছে অটলৰ কোনবোৰ ত্ৰিভুজ সদায় হুদৰি সকলো সমগ্ৰ ত্ৰিভুজ সকলো সমগ্ৰ সকলো সমমহ ত্ৰিভুজ সকলো সুক্মপুণী ত্ৰিভুজ সম মহ ত্ৰিভুজ সদায় হুতৰি ঠিক আছে তাৰ পিছৰ কুৱেশ্যনত কি কৈছে ব'লা বাইছ নম্বৰটো যোনটো তোমালোকে কৰিবা ত্ৰিভুজাৰ দুটা সদৃ হ'ব কেতিয়া এ বি চি ত্ৰিভুজাৰ এ বি আৰু এ চি বাহুক্ৰমে ডি আৰ বিন্দ দুটা বিন্দুৰেল পি চি ডি বি যোগালৈ কি হ'ব টু পইণ্ট ফ'ৰ চেণ্টিমিটাৰ ইয়াৰ তালিকাখন মিলাব কৈছে মিলাব পৰা বিন্দু আৰু অৱস্থান ঠিক আছে বিন্দু আৰু কি কৈছে বিন্দু আৰু কি কৈছে অৱস্থান মই মিলাই আছোঁ চাবা হা যদি একৰ লগত চাৰি হয় ঠিক আছে যদি একৰ লগত চাৰি হয় দুইৰ লগত কি মানে জিৰ' কমা মাইনাছ থ্ৰি হ'লে ৱাই এক্সিজ ৱাই এক ঠিক আছে দুইৰ লগত কি হ'ব যদি মাইনাছ থ্ৰি মাইনাছ ফ'ৰ থাৰ্ড চ'ক ঠিক আছে তিনি লগত মাইনাছ ফ'ৰ জিৰ' এইটো হ'ব এক অক্ষ থ্ৰী চেভেন ফাৰ্ষ্ট চক ঠিক আছে তেনেহ'লে ভোটদত্তটো কি হ'ব ডি একৰ লগা চাৰি দুই লগা তিনি ঠিক আছে তাৰ পিছৰ কুৱেশ্যনত ব'লা এক্স একৰ পৰা টু মাইনাছ থ্ৰী বিন্দু দূৰত্ব হ'ব থ্ৰি বা থ্ৰি একক কি একক হ'ব থ্ৰি একক যদি জিৰ' এম ডিভাইডেড বাই থ্ৰি কমা ফ'ৰ বিন্দু টু ফিফ ছিক্স ফাইভ আৰু টু থ্ৰী বিন্দু হ'ব ৰেখাখণ্ডৰ মধ্যবিন্দু তেন্তে এমৰ মান ৰেখাখণ্ডৰ মধ্যবিন্দু তেন্তে এমৰ মান কিমান হ'ব এমৰ মান ভুদ্ধত্বটো হ'ব মাইনাছ টুৱেলভ ঠিক আছে তাৰপিছত কুৱেশ্যনত ব'লা যদি এ টু থ্ৰী বি ফ'ৰ কে আৰু চি ছিক্স থ্ৰী বিন্দুকেইটা একেগীয়া হয় তেন্তে কেয়াৰ মান কিমান হ'ব জিৰ' যিয়ে হওক উক্তি দিছে ইয়াত তলৰ কোনবোৰ উক্তি শুদ্ধ ঠিক আছে যে চাইন থিটাৰমান বাঢ়ে যদি থিটাৰমান বাঢ়ে কচ থিটাৰমান বাঢ়ে যদি থিটাৰমান বাঢ়ে ইয়াত কৈছে যে চাইনে প্লাছ চাইন বি এ যে গ'লে জিৰ' ডিগ্ৰীৰ বাবে ক'ত এ সংজ্ঞাবদ্ধ নহয় ইয়াত কৈছে এক আৰু চাৰিটো কেৱল কি কৈছে কোনকেইটা শুদ্ধ কৈছে এক আৰু চাৰিটা শুদ্ধ এইটো আৰু চাৰি নম্বৰ কি কৈছে এ থিট এ জিৰ' ডিগ্ৰী বাবে কি হ'ব কট এ সংজ্ঞাবদ্ধ নহয় ঠিক আছে তাৰপিছৰ কুৱেশ্যনত ব'লা কি কৈছে চিত্ৰ ওৱান পইণ্ট থ্ৰী টেন পি মাইনাছ কাট আৰ জিৰো ঠিক আছে ঠিক আছে তাৰপিছৰ কুৱেশ্যনত কৈছে তলৰ তাৰিখ এখন মিলোৱা ইয়াতো মিলাব কৈছে আধা আধা দিছে কেনেকৈ মিলাব চোৱা তোমাৰ একেবাৰে চাই লোৱাচোন এনচাৰি একেলগত কি মিলে মানে একেলগত দি মিলি নেক মিলে সেইটো পিছৰ ফিজত মই বুজাই দিম ঠিক আছে দে চোৱা চোৱা तुम लोग नम्बर तो ये गत चारि तनरल एक और चारत मिल चारी कट एस टेन नाइन्टी डिग्री माइनास ए हमें टेन नाइन्टी डिग्री माइनास ए हम किबल्ट कट इत मैं बहुत दी हम কট এ ঠিক আছে পিছত কি আছিলে দিয়াৰ লগত কিমান চাৰি চাৰিটো খালিয়ে দিব নাইন ছিক্স স্কুৱাৰ ছিক্সটি ডিগ্ৰী মাইনাছ নাইন টেন স্কুৱাৰ ছিক্সটি ডিগ্ৰী ওৱান হ'ব লাগিছিল নাই আই যি হওক তিনি নম্বৰটো ছ তিনি নম্বৰটোৰ লগত চাইন এ ইজিকুৱেল টু থ্ৰী বাই ফ'ৰ হ'লে কচেক এ ইজিকেল টু ফ'ৰ বাই থ্ৰী ঠিক আছে তাৰ পিছৰ কুৱেশ্যনলৈ গ'লা কি কৈছে যে এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ ঈশ্বৰক দৈৰ্য ফিফটিন চেণ্টিমিটাৰ ডালে দৈৰ্য ফিফটিন চেণ্টিমিটাৰ কেন্দ্ৰৰ পৰা ছেভেন চেণ্টিমিটাৰ ভিতৰত বেহা কিমান হ'ব এইট চেণ্টিমিটাৰ এটা বৃত্তৰ এটা ভিত্তত দুডাল সমান্তৰাল ঈশ্বৰৰ মাজত দৌৰ টিটিন চেণ্টিমিটাৰ ভিতৰত বেয়া শৰ্দাৰ হ'ব নাইন চেণ্টিমিটাৰ এটা বৃত্তত দুডাল বেয়া শৰ্দৰ মাজৰ কোনটো ওৱান ওৱান জিৰ' দুটাৰ প্ৰান্ত বিন্দুত টনা ঈশ্বৰক দুডালৰ মাজৰ কোনটো মাপ হ'ব কিমান ডিগ্ৰীভেণ্টি ডিগ্ৰী ঠিক আছে যদি এটা বৃত্তৰ কালি সাংসিকভাৱে বৃত্তটো ভৰি সময় তেন্তে বৃত্তটো কওক ছয়চল্লিছ চেণ্টিমিটাৰ ভৰিতে যদি এটা বৃত্তৰ এটা চুখৰ কালি হওক ছেভেণ্টি চেভেন বাই ডিভাইডেড বাই টু ঠিক আছে এনমৰটি হ'ল আঠ চেণ্টিমিটাৰ পাহৰি এটা বৰগৰ ভিতৰত অংকন কৰা বৃত্ত এটা বৰগোচ্চ কালি কিমান হ'ব এইট ছিক্সটিন চেণ্টিমিটাৰ স্কোৰ ঠিক আছে কিমান ছিক্স চেণ্টিমিটাৰ স্কোৰ প্ৰত্যেকৰ আয়তন ছিক্সটি ফ'ৰ গণ চেণ্টিমিটাৰ বিশিষ্ট দুটা গণকৰ মৰামৰে সংযোগ কৰা হ'ল তাহাঁতীয়া গোলকটোৰ বিশান ছিক্সটি চেণ্টিমিটাৰ স্কোৱাৰ যদি এটা গোলকৰ গোটা বস্তুৰ আকৃতি গোলকৰ গণ নম্বৰ গোটেই সংগল পৰিৱৰ্তন কৰা হয় তেন্তে সংগ্ৰহটোৰ আয়তন কিমান হ'ব একেই থাকিব তাৰপিছত কুৱেশ্যন বোলা সিহঁতৰ বেহাৰটো একে থাকে সিহঁতৰ আয়তন একে থাকে

কাৰণ মাধ্যমত থ্ৰী বহুলকটো মাধ্যম ঠিক আছে ইয়াত কৈছে এই শুদ্ধ কিন্তু আৰ শুদ্ধ অ'কে তাৰপিছত কৈছে যে তলৰ কোনযোৰ এটা ঘটনাৰ সমবেত হ'ব নোৱাৰে মানে থকাটো মানে চিটো ঠিক আছে সেই গতিকে দিব পাৰি কিন্তু এইটো হ'ব নোৱাৰে তাৰপিছত কুৱেশ্যনত কি কৈছে চোৱা যদি ঘটনা ইৰ সমবেত যি সম্প্য অঁ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো শুদ্ধ চোৱা ওৱান পইণ্ট জিৰ' জিৰ' ইয়াৰ পৰা কি কমাব লাগে জিৰ' পইণ্ট ফাইভ তেনেহ'লে ইয়াত কি আছে ফাইভ ইয়াত থাকিব নাইন জিৰ' পইণ্ট নাইণ্টি ফাইভ ঠিকে আছে গম পাইছে কি হৈছে নাই কৈছে যে মিহলোৱা বিবাহ এটা কাৰ্ড থকা এযোৰ তাজপাতৰ পৰা এটা কাৰ্ড টানি লোৱা হ'ল ঠিক আছে টানি লোৱা হ'ল এটা ৰঙা ৰঙৰ ৰজা ৰঙা ৰঙৰ ৰজা যিহেতু ৰঙা ৰঙৰ ৰজা আছে দুয়োটা ঠিক আছে ওৱান বাই টুৱেণ্টি ছিক্স মানে একৰ লগত চল্টা পাল্টা দিছ ন মই ইয়াত দিছোঁ মানে একৰ লগত থ্ৰী মিলিব হৈছে পিছত কৈছে কি এটা ইস্কাফোন স্কাফোন থাকে কেতিয়া স্কাফোন থাকে তেৰটা স্কাফন কেইটা থাকে তেৰটা চোৱা এইটোৰ লগত এইটো মিলিব যিহেতু কিমান আছিলে থাৰ্টিন বাই ফিফটি টু হ'লে একবাৰ আৰু চাৰিবাৰ হৈছে ওৱান বাই ফ'ৰ আছে তেনেহ'লে কি হ'ব দুয়ৰ লগত চাৰি ঠিক আছে মিলি আছে তাৰপিছত কৈছে চোৱা ৰহিতৰ গোলাম ৰোহিতনৰ গোলাম ৰোহিতন সদায় এটাই থাকে তিনলৈকে টেক মিলিব ঠিক আছে নিশ্চয় ইয়াত আছে ইয়াত থাকে ন ওৱান বাই ফিফটি টু তাৰমানে তিনিৰ লগত এক নম্বৰটো হৈছে পিছত আৰু এটা বাকী আছে সেইটো কি হৈছে যে এটা মোৰ কাৰ্ড মোৰ কাৰ্ড টেল থাকে বাৰটা মোৰ কাৰ্ড কেতিয়া থাকে বাৰটা তই ফিফটি টু হ'লে বাৰ আৰু বাৱন্ন চাৰিদি কেইটালৈ তিনিবাৰ একবাৰ থ্ৰী বাই অঁ ফ'ৰ্ট থ্ৰী বাই থাৰ্টিন দুই নম্বৰটো সুধোঁ ঠিক আছে চাৰিৰ লগত কেই নম্বৰটোতো দুই নম্বৰটো সোধোঁ ঠিক আছে তেনেহ'লে শুদ্ধটো কি বুলি একৰ লগত তিনি মিলিলে দুইৰ লগত চাৰি মিলে শুদ্ধ ঠিক আছে দিয়ে আছে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নাই এডাল ৰেখাখণ্ডক এ বি থ্ৰীছ টু টু অনুপাতত বাস কৰোঁতে ফু অংকনৰ পৰ্যায়বোৰ এনেধৰণৰ কেনেধৰণৰ এনেধৰণৰ শুদ্ধটোতো তোমালোকে মিলাই ল'বা এক চাৰি দুই তিনি মানে চিৰিয়েলটো এনেকুৱা তাৰপিছৰ কুৱেশ্যনত বোলা কি কৈছে বহুত বহুতৰ নাম মিলাব কৈছে ফ'ৰ এক্স প্লাছ টু কি হয় এইটোতো এইটোৱেই দুৰ্ভক্ষাষ্ট এইটো টি গাত বহুপথ পিছতো আছে অ বুল হৈ আছে একৰ লগত কি এইটো ৰৈখিক বহুপাত আকৌ চাই আছে একৰ লগত কি আছিলে

চাৰি মানে চাৰি লগত এক ঠিক আছে তাৰমানে সুদ উত্তৰটো কি হ'ব ছাৰ ইয়াত সুদ্দৰ আছে যিটো এক চাৰি দুই তিনি তিনি দুই চাৰি এক অ'কে তাৰপিছতো লং কুৱেশ্যন হয় ঠিক আছে লং কুৱেশ্যনটো ছাৰ লং কুৱেশ্যন ঠিক আছে অ'কে অ'কে থেংক ইউ